লাগে 1000 টকা বা 2000 টকা তো সি তোমাক মাজত কেছ পইচাই দিছে মাজত ধৰা 100 টকা এখন কমকৈ দিছে কেতিয়াবা এনেকুৱা ঠগ খাইছা নেকি কেতিয়াবা এবাৰ পাইছোঁ এতিয়া সেইটো ইদাৰ তেওঁ ইণ্টেনশ্যনেলি কৰিছে বা আনইণ্টেনশ্যনেলি কৰিছে মই সেইটোলৈ এজিউম নকৰোঁ বাৰু মই ব্লেম নকৰোঁ বাট হৈছে এবাৰ কিছুমান গেমত অলপ প্ৰপাৰলি গম পায় আৰু চ' আই ইউজ টু থিংছ ৱে দেট ইজি আৰু চ' মই মানে পটককৈ গুচি গৈছিলোঁ ৰুমত তো থিয়ৰী পঢ়িছিলোঁ প্ৰেক্টিকেলৰ পৰা উলিয়াই দিলে তাৰপিছত I had no access to sports and games because I was the only person who was blind in this, মানে তাতে স্কুলত 2013-14 তেতিয়া মই খুব ফ্ৰাষ্ট্ৰেটেড থাকিছিলোঁ ৰিগাৰ্ডিং মিউজিক প্ৰডাকশ্যন মই মানে ডছ ইউজ কৰিলে অকলে মানে ডিজিটেল অডিঅ' ৱৰ্ক ষ্টেচন যেতিয়া ইউজ কৰোঁ নিউৱেণ্ডো বা কিউবেছ ইউজ কৰিছিলোঁ চ' মই অকলে ইউজ কৰিব নোৱাৰোঁ সদায় কাৰোবাক মানে হেল্প ল'ব লাগে চ' সেই ফ্ৰাষ্ট্ৰেশ্যনবিলাক মোৰ বহুত বেছি আছিলে মোৰ এজনী ফ্ৰেণ্ডে মোক তেতিয়া কৈছিলে যে ডোণ্ট ৱৰি এক টাইম আয়েগা when you'll be able to use and I was like নাই এইটো কেতিয়াও নহ'ব এইটো চাগে কেতিয়াও নহ'ব বাট বেক ইন 2018 things just changed কেতিয়াবা এনেকুৱা হৈছেনে চাপ'জ তুমি ধৰা তুমি যেনেকৈ কৈ আছা তাৰ ধৰা হাতখন স্পীডটো কম ধৰা কিবা কাৰণত সেই স্পীডে লিখিব পৰা নাই সেইটোৱে কেতিয়াবা বেড লাক থাকিলে হৈ যায় আৰু উপায় নাই আৰু তোমাৰতো অল দ্য টাইম ইউ ডোণ্ট গেট দ্য ছেইম স্ক্ৰাইব ৰাইট মানে সদায় এনি টাইমটো এজনেতো নোপোৱা কোনোবা কেতিয়াবা বেলেগেও মেনেজ কৰিবলগীয়া হৈ যায় চিয়'ৰ তোমাৰ মিউজিকেল জাৰ্ণিটোৰ ওপৰত তুমি সংকুদাৰ লগত তুমি এজ এ কীবৰ্ডিষ্ট হিচাপে তুমি কাম কৰি আছা সংকুদাৰ শ্ব' কৰা তাৰ লগতে আৰু বিভিন্ন আমাৰ অসমৰ জনপ্ৰিয় ছিংগাৰৰ লগতো তুমি কাম কৰিছা বা মুম্বাইতো তুমি 2টা প্ৰজেক্ট কৰিছিলা ছিংগাৰৰ লগত অকণমান জানিব বিচাৰিম নমস্কাৰ দৰ্শকসকল আপোনালোকে চাই আছে দীপাংকৰৰ সৈতে মোৰ পডকাষ্ট শ্ব' FYD পডকাষ্ট উইথ দীপাংকাৰ আৰু আজি মোৰ ষ্টুডিঅ'ত এজন বিশেষ যুৱক আছে মই প্ৰথম লগ পাইছিলোঁ মুম্বাইত আজি 2018 চনত মই প্ৰথম লগ পাইছিলোঁ মুম্বাইত আৰু আমাৰ অসমৰে হয় গুৱাহাটীৰ হয় যুৱকজন আৰু মই তেখেতৰ লগ পোৱাৰ পিছৰ পৰা মোৰ জীৱনটো এটা বিশেষভাৱে মই গতি কৰিছোঁ মই যথেষ্টখিনি অনুপ্ৰেৰণা লাভ কৰিছিলোঁ কিয় অনুপ্ৰেৰণা লাভ কৰিছিলোঁ মই ক'ম তেখেতৰ নাম হৈছে ৰিটম চাংকাকতি আৰু ৰিটম হৈছে ভিজুৱেলি ইম্পেয়াৰ্ড জন্মৰ পৰা অন্ধ কিন্তু ৰিটমে চব কাম কৰিব পাৰে হয়তো আমি যিটো কাম কৰিব নোৱাৰোঁ ৰিটমে ভাল মোকে আপুনি মই কিবা তাক মেছেজ কৰিলে হয়তো আপোনাৰ ৰিপ্লাইটো আহিলে ৰখিব লাগে ৰিটমৰ ৰিপ্লাই মই পটককৈ পাওঁ বা ৰিটমে কীবৰ্ডিষ্ট হওক মিউজিকেল ইনষ্ট্ৰুমেণ্ট হওক যি নহওক ৰিটমে সকলো বজাব জানে আমাৰ ৰিটমে বৰ্তমান অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী sankuraj কোঁৱৰৰ লগত তেওঁ শ্ব' কৰে তেওঁ sankuraj কোঁৱৰৰ লিড কীবৰ্ডিষ্ট হয় ৰিটম চাংকাকতি আৰু ৰিটম মোৰ সৈতে আছে আৰু ৰিটমৰ পৰা আজি মই বহুতোখিনি কথা পাতিম ৰিটম তোমাক মই লাষ্ট টাইম লগ পাইছিলোঁ মুম্বাইত হয় মাইনেদাৰ ষ্টুডিঅ'ত হয় তেতিয়াৰ পৰা তোমাৰ লগত মোৰ চিনাকি আৰু আজি মোৰ পডকাষ্ট ষ্টুডিঅ'ত তুমি আহিছা তাকে খুব ভাল লাগিছে কেনেকুৱা লাগিছে বঢ়িয়া লাগিছে ভাইবটো কেনেকুৱা পাইছা ভাইবটো ভালে লাগিছে মানে বঢ়িয়া কেনেকুৱা যেন লাগিছে তোমাৰ সোমাই পেলাই ষ্টুডিঅ'ৰ ভিতৰত সোমাই পেলাই কেনেকুৱা যেন নৰ্মেল নাথিং ভেৰি ডিফাৰেণ্ট বাট ভাল লাগিছে আৰু মানে অভাৰঅল ভাইবটো ভাল মানে গুড ছেটআপ ফৰ পডকাষ্ট এণ্ড ষ্টাফ মানে ভাল লাগিছে আৰু মানে যেন এনেই নৰ্মেলি এটা ৰুমত কৰাতকৈ ইটছ কাইণ্ড অফ ওৱান যিহেতু এটা ছেটআপ কৰা গৈছে ভাল লাগে তেনেকুৱা এটা ছেটআপত আহি পেলাই কৰি প্ৰপাৰ হেৰি এটাত ৰুম মানে ছেটআপ এটাত কৰি ভাল লাগে আৰু চ' ভাল লাগিছে আৰু আহি ষ্টুডিঅ'ত বহি চৰবত খালোঁ সেইটো বেছি ভাল লাগিল একচুৱেলি ঠাণ্ডা বঢ়িয়াকৈ এনেই গৰম ৰিটমে মোক ফোন কৰিছে ৰিটম থাকে চানমাৰীত মোক মানে ফোন কৰিছে যে মই ওলাইছোঁ মই ৰিটমক সুধিছোঁ যে তুমি অকলে আহিবানে লগত কোনোবা আহিব তোমাৰ লগত ৰিটমে কৈছোঁ মই অকলে গৈ আছোঁ
মই আচৰিত হৈ গৈছোঁ মানে কেনেকৈ অকলে আহিব পাৰিব সেই কৈছে নাই নাই মই গৈ আছোঁ মই তোমালোকৰ হেৰি পালে এপাৰ্টমেণ্ট পালে মই তোমাক কল কৰি দিম তললৈকে তুমি নামি আহিবা মই অকলে মুম্বাইলৈকে গৈছোঁ বাৰু মই সুধিম বাৰু তাৰপিছত ৰিতমে আহিছে অকলে মোৰ এপাৰ্টমেণ্টলৈকে আহি পেলাই মোক ফোন কৰিছে মোৰ তাক মই দি দিছোঁ এড্ৰেছটো যে তুমি সোমাই চিকিউৰিটিক ক'বা তোমাক চি ব্লকলৈ লৈ আহিব সেইমতে চিকিউৰিটি কৈছিলে তোমাক চি ব্লক বুলি তুমি নিজে নাই নাই মই তুমিতো হোৱাটছআপত লিখি আছা ন চিকিউৰিটিক আকৌ সুধিব লগা হোৱা নাই উবাৰ ড্ৰাইভাৰজনে সুধিছিলে এবাৰ যে চি ব্লকটো ক'ত অ'কে তাৰপিছত মোৰ পুৰা চি ব্লকৰ তলত ৰখি আছে পিছত মই মোৰ থাৰ্ড ফ্ল'ৰত থাকোঁ মই তললৈকে ৰিতমক আনিব গৈছোঁ ৰিতমে সেইখিনি জাষ্ট ৰিতমক মই হেল্প কৰিছোঁ বাকী ৰিতমক মই একো হেল্প কৰিব লগা হোৱা নাই এই পূৰা একদম আহিছে বাকী ৰিতম থেংক ইউ তুমি আহিছা ইমানখিনি সময় দিছা মোক ইমানখিনি তোমাৰ ব্যস্ত তুমি বহুত যথেষ্টখিনি আজিকালি কাম কৰি থাকা দেখা পাই থাকোঁ তোমাৰ ৰিতমৰ ইনষ্টাগ্ৰাম আছে ফেচবুক আছে কি নাই হোৱাটছআপ আছে চব আছে ৰিতম পূৰা এক্টিভ ছ'চিয়েল মিডিয়া স্নেপচেট নাই আৰু টুইটাৰটো আছে মই ইউজ নকৰোঁ থ্ৰেডছ নাই ন থ্ৰেডছ আজিকালি ইউজ কৰে মই বেছি থ্ৰেডছ ইউজ নকৰোঁ ইনষ্টাগ্ৰামটো ইউজ কৰোঁ বাকী এনিৱে ভাল লাগিলে আৰু ৰিতম বাকী অকণমান মই আজি তোমাৰ শৈশৱৰ কথা জানিব বিচাৰিম মাজতে এখন মই চিনেমা চালোঁ শ্ৰীকান্ত সেইখন চিনেমাও যথেষ্টখিনি মোক ইম'চনেল কৰাইছে যিটো শ্ৰীকান্ত বৰুৱাৰ কাহিনী কেনেকৈ এজন অন্ধ ল'ৰা এজন জন্মৰ পৰা তাক ঘৰৰ দেউতাকে মাক দেউতাকে মাৰিব খুজিছিলে তাৰপিছত নামাৰিলে কিন্তু গোটেই চিনেমাখন কৈ নিদিবা নেকি নকওঁ বাৰু নহ'লে কিন্তু সি আজি এনেকুৱা এটা কাম কৰিছে বিলিয়নাৰ আজি অসমৰ মানে ইণ্ডিয়ান বিলিয়নাৰ প্ৰথম অন্ধ ব্যক্তিজন আৰু ইণ্ডিয়ান অন্ধ ব্যক্তিজন যিয়ে আমেৰিকান MITত গৈ পেলাই তেওঁ মানে স্কলাৰশ্বিপ লৈ আহি পেলাই পাছ কৰি আহিছে বাৰু এনিৱে মই বেছি নকওঁ মই সেইখন মোৰ কাৰণে বহুত ইনস্পায়াৰ কৰিছোঁ সেইখন ফিল্মৰ মই ইনস্পায়াৰ হৈছোঁ আচলতে মই এটা কথা ক'ব বিচাৰোঁ আই থিংক এইটো জনাটো বহুত দৰকাৰ মানুহৰ কাৰণেও মানুহৰ এটা মিথ থাকে মানে যেতিয়া এটা টাৰ্ম এটা লগাই দিয়ে যে এনি কাইণ্ড অফ ডিচেবিলিটি বুলি টাৰ্ম এটা লগাই দিয়ে প্ৰথম কথা ইট ইজ দ্য ছ'চাইটি দেট মেক্স এছ ডিচেবল্ড এইটো অলপ চিৰিয়াছ হয় কথাটো মানে ইটছ এ লিটল বিট ডিপাৰ কিন্তু কথাটো কি হয় আজি যদি আমাক এটা প্ৰপাৰ এনভাইৰনমেণ্ট দিয়া হয় আমাক মানে এনি কাইণ্ড অফ পিপল হু হেজ ছাম চৰ্ট অফ প্ৰব্লেম মানে কি আৰু মেডিকেল ইছ্যু অৰ হোৱাট এভাৰ তেওঁলোকক যদি এটা প্ৰপাৰ এনভাইৰনমেণ্ট এটা দিয়া যায় তেতিয়াতো কোনো ডিচেবল নহয় ন আজি ঠিক তেনেধৰণে এনি পাৰ্চন হু ইজ ছ'চিয়েলি কনষ্ট্ৰাক্টেড এবল্ড ঠিক আছে ছ'চিয়েলি যাক এবল বুলি কোৱা হয় যাৰ চব ঠিক আছে ফৰ ইনষ্টেঞ্চ মানে ধৰা চকু কাণ নাক ভৰি হাত চব ঠিকে চলি আছে তেওঁক এটা এনেকুৱা এটা এনভাইৰনমেণ্টত আনন'ন এলিয়েন এনভাইৰনমেণ্টত যদি লৈ যোৱা যায় তাত কিন্তু তেওঁৰ ডিচেবিলিটি আছে চ' চাব গ'লে ইটছ এ ভেৰি নেৰ' কনচেপ্ট এণ্ড চাব গ'লে ইটছ এ ভেৰি ব্ৰড কনচেপ্ট চ' আৰু সেই মিথ এটা চাৰাউণ্ড হৈ গৈছে যে মানে আমাক বহুত ক্ষেত্ৰত কি হয় গ্ল'ৰিফাই কৰি দিয়া হয় যে কিবা এটা কৰি দিলে যে মানে সাংঘাতিক কিবা এটা কৰিছে আচলতে সেইটো নহয় সাংঘাতিক বুলি নহয় ইটছ এ নৰ্মেল থিং চবেই কৰিব পাৰে মানে প্ৰপাৰ এনভাইৰনমেণ্ট আৰু প্ৰপাৰ যদি প্ৰপাৰ গাইডেঞ্চ থাকে বা প্ৰপাৰ এনভাইৰনমেণ্ট থাকে তেতিয়া বহুত কাম কৰিব পাৰি য়েছ কিছুমান কাম কৰিব নোৱাৰিম যেনেকৈ এতিয়া মই এটা গাড়ীখন চলাব নোৱাৰোঁ অবভিয়াছলি কিন্তু দেৰ আৰ ষ্টিল মষ্ট অফ দ্য থিংছ দেট আই কেন একচুৱেলি ডু মানে মই নিজৰ কথা যদিও কৈছোঁ একচুৱেলি ইটছ একচুৱেলি উই ইজ এ বেটাৰ ৱৰ্ড চ' কৰিব পাৰোঁ একচুৱেলি চ' সেই মিথটোৰ পৰা মানুহে একচুৱেলি ওলাব লাগে এণ্ড ইটছ হাই টাইম নাও দেট পিপল কাম আউট অফ তেনেকুৱা এটা মিথৰ পৰা যাতে মানুহ লাহে লাহে এৱেৰনেছ যাতে বাঢ়ে আৰু মানুহ যাতে ওলায় যে মানে একচুৱেলি কৰিব পাৰে আৰু ৰিগাৰ্ডিং ডিপেণ্ডেঞ্চি বা হেল্প লোৱাটো আচলতে হেল্প চবকে লাগে আমাক বুলি নহয় মই লাষ্ট ইয়াৰ এটা এক্সপিৰিয়েঞ্চ শ্বেয়াৰ কৰোঁ নেকি অ'কে লাষ্ট ইয়াৰ মই দাদাজনক লগ পাইছিলোঁ নামটো নকওঁ বাৰু তেওঁ মোক এটা কথা কৈছিলে তেওঁৰ ডিচেবিলিটি আছে হি ইজ এ বিগ শ্বট গাই এণ্ড মই বেংগলোৰত লগ পাইছিলোঁ ফাৰ্ষ্ট টাইম তেওঁৰ বিষয়ে বহুত শুনিছোঁ তেওঁ মোক এটা কথা কৈছিলে যে ডিপেণ্ডেঞ্চি ইজ ফৰ এভৰিবডি চবেই যিমানেই মানুহে নকওক যে আই এম ইণ্ডিপেণ্ডেণ্ট আই এম কিবা কিন্তু হোটেল এখনত যেতিয়া যাব যেতিয়া বহিব খানাটোতো নিজে গৈ কিচেনত বনাই পেলাই আনি নাখায় ন তাতোতো আল্টিমেটলি ৱেইটাৰজনকে ক'ব বা কোনোবা এজনক ক'ব ন যে খানাটো আনিব লাগে বুলি চ' যদি ইমান ইণ্ডিপেণ্ডেণ্ট হয় তো হোটেলখনতো গৈ পেলাই নিজে খানাটো বনাই খাব পাৰে ন কিন্তু আল্টিমেটলি সেইটোতো নকৰে ন আল্টিমেটলি এভৰিবডি নিডছ হেল্প এভৰিবডি নিডছ চামবডি টু হেল্প ইটছ জাষ্ট हम करते हैं तो हम बदनाम है that's the thing man when people with disabilities
are like seek some sort of help, we are badnaam. We are seen as like, you know, okay, we need help. But actually everybody needs help. Sobboke help lage. Etu undeniable factor hoy aru etu manue accept actually korbo lage. Moi bhabo mane. So anyway, getting to the podcast, বহুত বেছি সিরিয়াস কথা কইলো চাগে না একো নাই বাট মই ভাবো অ্যাওয়ারনেস টু দৰকাৰ তোমাৰ আজি যি মন যায় সকলো ক'ব পাৰা আজি তোমাৰ শো মোৰ শো নহয় আৰে বাপ ৰে বাপ ওকে সো তোমাৰ বিষয়ে অকমান জানিব বিচাৰিম তোমাৰ চাইল্ডহুডৰ বিষয়ে অকমান মোৰ চাইল্ডহুড নৰ্মেলি আছিলে মই আই ৱাজ বৰ্ন ইন এ ভেৰি মিউজিকেলি ইনক্লাইন্ড ফেমিলি মোৰ মা গান গাইছিলে দেউতাই বজাইছিলে মোৰ মামা ভেটেৰান মিউজিচিয়ান হয় এৰেঞ্জাৰ আছিলে আছে এতিয়াও কৰে অবভিয়াছলি আছিলে নহয় এতিয়াও কৰে এণ্ড মোৰ দেউতাৰ ফেমিলিটো একচুৱেলি মিউজিচিয়ানছ আছিলে মোৰ বৰ্তা তবলা প্লেয়াৰ আছিলে অল ইণ্ডিয়া ৰেডিঅ' ফাৰ্ষ্ট অপেনাৰ তবলিষ্ট আছিলে চ' পৰিৱেশটো চামাও আছিলেই আৰু মোৰ মাহঁতৰ ফেমিলিটো মামাই যিহেতু মিউজিকত আছিলে মাৰ দেউতাৰ নামটো কি মোৰ দেউতাৰ নাম শ্ৰীযুত প্ৰতাপ চাংকাকতি মা শ্ৰীমতী অঞ্জলি চাংকাকতি চ' সেই ঠিক তেনেকৈ মানে আমাৰ পৰিৱেশটো সদায় আছিলেই মানে ঘৰত মানে সদায় গান বাজনা চলিয়ে থাকে গান শুনাই হওক বা বজোৱাই হওক তুমি ঘৰৰ একমাত্ৰ ল'ৰা ন নাই মোৰ দাদা আছে দাদাও ইনফেক্ট গান চান গাইছিলে এতিয়াও কেতিয়াবা গায় প্ৰফেচনেলি নাগায় বাৰু দাদা কি কৰে তেওঁ দাদা এৰিকশ্যনত জব দাদাৰ ইঞ্জিনিয়াৰ হয় চ' এৰিকশ্যনত আৰু ঠিক সেইটো কাৰণে মানে দাদাৰো আছিলে তাৰপিছত ঘৰৰ চবৰে পৰা সেই ছাপৰ্টটো পাইছিলোঁ চাগে সেইটো এটা কাৰণ নেকি যে মোৰ মিউজিকত বেছিকৈ হেৰি হ'ল চ' তেনেকেই আৰম্ভ হ'ল আৰু চ' মিউজিকৰ পৰিৱেশটো সৰুৰ পৰাই দেখিছিলোঁ মানে একদম অ'কে মই সেইটা কথা এটা সুধিছোঁ ৰিতম তুমি যেতিয়া প্ৰথম ধৰা আমি যেতিয়া ধৰা কিবা এটা বস্তু শুনিম প্ৰথম সেই বস্তুটোত আমি চুব মন যায় চাপ'জ ধৰা মই ভায়লিনটো শব্দটো শুনিলোঁ বা চাপ'জ মই ভায়লিন শব্দটো নক'ব পাৰোঁ মই চাপ'জ ধৰা মই কিবা এটা কীবৰ্ডৰ শব্দটোৱে শুনিলোঁ মই সেই কীবৰ্ডখন চুবলৈ মন যাব আমাৰ হা কীবৰ্ডখন আমি কেনেকৈ কোনটো ছুইচত কি আছে কোনটো ছুইচত কোনটো ৰিদম আছে আমি সেই বস্তুটো চাব কৰিব মন যাব তুমি যেতিয়া প্ৰথম এটা মিউজিক ইনষ্ট্ৰুমেণ্ট তুমি যেতিয়া শুনিছা সেই তাৰ শব্দটো তোমাৰ মনটোৱে কেনেকুৱা লাগিছিলে ইট ইজ অলৱেজ মই একচুৱেলি মই একেটাই বস্তুৱে ফিল কৰোঁ দি অনলি ডিফাৰেঞ্চ ইজ আপোনালোকে বা তোমালোকে যেতিয়া মিউজিকটো শুনা বা তোমালোকে ইনষ্ট্ৰুমেণ্ট এটা শুনিছা দেৰ আৰ চান্সেছ ইউ হেভ অলছ' চিন দি ইনষ্ট্ৰুমেণ্ট টেকনিকেলি প্ৰেক্টিকেলি চুই হয়তো চোৱা নাই বাট দূৰৰ পৰা হ'লেও হয়তো ইনষ্ট্ৰুমেণ্ট দেখিছা আমি দেখা নাই চ' দ্য অনলি ৱে টু এক্সপিৰিয়েঞ্চ দ্য ইনষ্ট্ৰুমেণ্ট ইজ বেচিকেলি টু টাচ এণ্ড ফিল চ' টাচ ইজ দ্য প্ৰাইমেৰী থিং বিচাইডছ শুনাৰ বাহিৰে আই থিংক টাচ ইজ দ্য মষ্ট প্ৰাইমেৰী ফেক্টৰ ফৰ আছ টু এক্সপিৰিয়েঞ্চ চামথিং নহ'লে ইমেজিন কৰিব দিগদাৰ হয় কিছুমান বস্তু মানে এতিয়া মোক কেতিয়াবা উইয়াৰ্ড বস্তু এটা মানুহে বুজাই দিলেও মই সেইটো ইমেজিন কৰিব নোৱাৰিম যেতিয়ালৈকে মই সেই বস্তুটো নিজে চুই নাচাওঁ চামটাইমছ ইটছ ডিফিকাল্ট টু ইমেজিন মানে কেতিয়াবা কিছুমান বস্তু বুজি পাই যায় বা কেতিয়াবা ইমেজিন কৰিও ল'ম কিবা এটা কিন্তু নেচেচেৰী নহয় যে মই যিটো ইমেজিন কৰি আছোঁ সেইটোৱে হয় এতিয়া সেইটো হয় নে নহয় এইটো মই চুলেহে গম পাম এক্সপিৰিয়েঞ্চ এনেই বাকী একেই এটা মাইনাছ পইণ্ট কিন্তু মানে বিচাইডছ ডেট কিন্তু আল্টিমেটলি বাকী ইটছ নট ভেৰি ডিফাৰেণ্ট সেইটোৱে তুমি প্ৰথম মিউজিক ইনষ্ট্ৰুমেণ্ট কি চুই পাইছিলা হাতেৰে তেনেকৈতো মনত নাই কিন্তু মই মোৰ শিক্ষা আৰম্ভণি কিন্তু তবলাৰ পৰাই হৈছিলে অভিয়াছলি কিন্তু মই মায়ে কয় যে মানে মই সৰুৰ পৰাই মানে বাচন বৰ্তন চবতে বজাইছিলোঁ মানে 4 বছৰ 3 বছৰ বয়সতে আৰু মোৰ অলপ চলপ তেতিয়াও অভিয়াছলি ঘৰত তবলাটো আছিলে চ' নিশ্চয় চাগে মই বজাইছিলোঁ চাগে অলপ চলপ কিবা কিবি এনেই আৰু মোৰ এটা মেমৰি হয় আছে ফেইণ্ট মানে কাইণ্ড অফ অলপ তেনেকুৱা হেৰি যে মোৰ সৰুতে মানে কীবৰ্ডৰ প্ৰতিও মোৰ বহুত আকৰ্ষণ আছিলে মানে মোৰ দেউতাৰ এখন কীবৰ্ড আছিলে বাবাৰ য়ামাহা কিবা এখন আছিলে কিন্তু কেতিয়াবা থাকে কেতিয়াবা কীবৰ্ডখন নাথাকে শ্ব'ত যায় লৈ যায় নেকি কোনোবাই বজায় নেকি কিবা চ' মই মানে সেই কীবৰ্ডখনৰ মেমৰি এটা আছে আৰু সেইখন মানে মোৰ বজোৱা বা বজাবলৈ বিচৰা এটা হেৰি আছিলে সেই বস্তুটো মোৰ মনত আছে কিন্তু সিমানখিনিলৈ মনত আছে কিন্তু বজাইছিলোঁ নে নাই সেইটো মনত নাই কিন্তু কিবা এটা ফেচিনেশ্যন এটা মোৰ সৰুৰ পৰা আছিলে মানে সেই বস্তুটো মোৰ মনত আছে মানে একদম স্কুল নোযোৱাৰ টাইমৰ পৰাই মানে আচ্ছা ৰিতম তুমি যেতিয়া ধৰা কীবৰ্ডে হওক বা ইনষ্ট্ৰুমেণ্টেই হওক তুমি যেতিয়া কিবা এটা মানে শিকিবা আৰু বজাবৰ কাৰণে শিকিছিলা তেতিয়া তোমাৰ কেনেকুৱা ধৰণৰ অসুবিধা ফেচ কৰিব লগা হৈছিলে প্ৰব্লেম ফেচ কৰিব লগা হৈছিলে
তবলা শিকোঁতে ইমান এটা ফেচ কৰা নাছিলোঁ কাৰণ তবলা যেতিয়া শিকিছিলোঁ আমি ব্লাইণ্ড স্কুলত শিকিছিলোঁ চ' এজন নৰ্মেল মানুহক তবলাটো কেনেকৈ শিকায় সেইটো আমি দেখাই নাই আমি প্ৰথমৰ পৰাই যেতিয়া তবলাটো শিকিছোঁ সদায় আমি একেলগে যিখিনি মানুহে শিকিছোঁ চব ব্লাইণ্ড ল'ৰা ছোৱালীখিনিয়ে শিকিছোঁ একেলগে তো আমাৰ অলৰেডি এক্সপিৰিয়েঞ্চটো বেলেগ আছিল চ' তাত সেইটো প্ৰব্লেম আছিল নে প্ৰব্লেম নাছিল সেই প্ৰব্লেমটো বুজিবলৈতো আমি ইটো ছাইডো দেখিব লাগিব ন সেই ইটো ছাইডটো আমি দেখাই নাই চ' সেইটো প্ৰব্লেমেটিক বুলি ক'বই নোৱাৰোঁ কিন্তু উইথ ৰিগাৰ্ড টু কীবৰ্ডছ ডেফিনেটলি মানে প্ৰব্লেম ইন এ চেঞ্চ মানে মই ঘৰত যেতিয়া কীবৰ্ড বজা ষ্টাৰ্ট কৰিছোঁ সেইটো ইমান প্ৰব্লেমেটিক নাছিলে তেতিয়া মইতো ঘৰত বাবাহঁতৰ গাইডেঞ্চতে শিকা প্ৰথম তেনেকৈ বা তাৰ আগৰ পৰাই অলপ চলপ বজাইছিলোঁ মই বিকজ হাৰমনিয়াম যিহেতু অলপ চলপ বজাইছিলোঁ চ' মানে চেঞ্চটো আছিলে কাৰণ মই স্কুলত যেতিয়া গৈছিলোঁ তেতিয়া হাৰমনিয়াম বজাৰ মনত পৰে এটা ঘৰত আহিলে মানে কীবৰ্ডখন তেতিয়া আমাৰ কীবৰ্ডখন অলৰেডি চাগে বাবাই চেল কৰিছিলে বেলেগৰ কীবৰ্ড মানে দেখিছিলোঁ চ' মানে ওচৰৰ আমাৰ চিনাকি আছিলে আৰু কিছুমান মানে মানুহ তো তেওঁলোকৰ পৰা কীবৰ্ড লৈ আহিবলগীয়া হৈ যায় মোৰ মানে ইমানেই হাল্লা হয় যে মানে আল্টিমেটলি খুজি আনিবলগীয়া হৈ যায় মানে ভেকেশ্যনটোত মানে যে কীবৰ্ডখন বজাব লাগিব তো মই মানে এনি টাইম মোৰ ভেকেশ্যনছ সদায় আইদাৰ মই চাইকেল কৰি থাকোঁ চাইক্লিঙত যাওঁ মানে এনেই আৰু ওচৰতে চাইকেল চলাই ফুৰোঁ নাইবা মিউজিক কমপ্লিটলি চ' সেই দুটাৰ ভিতৰতে চাগে মোৰ গোটেই ভেকেশ্যনছ গৈছিলে যেতিয়াই মই হোষ্টেলৰ পৰা আহিছিলোঁ আৰু তেতিয়া আমি গুৱাহাটীত নাছিলোঁ মিছামাৰীত আছিলোঁ চ' কীবৰ্ডখন যেতিয়া প্ৰফেচনেলি শিকিবলৈ ধৰোঁ আটাইতকৈ প্ৰথমতেতো মোৰ টিচাৰো অলপ স্কেপ্টিকেল আছিলে মানে যে এওঁক ইয়াক কেনেকৈ শিকাম বিকজ ইউজুৱেলি কি হয় ৱেষ্টাৰ্ণ মিউজিকত কি হয় ইউজুৱেলি ইট ইজ ভেৰি নোটেটেড মানে ইটছ ভেৰি ডকুমেণ্টেড মিউজিক মানে ৱেৰ এভৰিথিং ইজ ৰিটেন মানে চব বস্তু লিখা থাকে আৰু সেই লিখাবোৰ প্ৰথম কথাটো নৰ্মেল মানে আপোনালোকৰ মানে তোমালোকৰ চাইটেড লেংগুৱেজত লিখা থাকে নৰ্মেল এট দ্য ছেইম টাইম দিজ আৰ ভেৰি I think graphical is a better word maybe because symbolic মানে বহুত চিম্বলছ থাকে কিবা থাকে চ' একটো আমি তোমালোকৰ লেংগুৱেজটো তোমালোকৰ স্ক্ৰিপ্টটো পঢ়িব নোৱাৰোঁ ছেকেণ্ড কথা সেই লিখাখিনিনো কেনেকৈ পঢ়িম তো দেট ৱাজ এ হিউজ চেলেঞ্জ যে নপঢ়িলেই কেনেকৈ বজাব বিকজ পঢ়িব লাগিব এটা দ্য হোল ৱৰ্ল্ড নোজ দেট থিয়ৰিটিকেলি পঢ়িব জানিব লাগিব আৰু চবৰে এটা বিলিফ এটা আছে দ্য হোল ৱৰ্ল্ড হেজ দিছ বিলিফ উইচ ইজ প্ৰবেবলি নট ৰং অলছ' মানে মই ভুল বুলি নকওঁ বাট এটা আছে যে তুমি মিউজিক কৰিবলৈ ইউ উইল হেভ টু ন' টু ৰিড এণ্ড ৰাইট বিকজ দেট ইজ অলছ' মিউজিক ইজ এ লেংগুৱেজ ৰাইট চ' কথা এটা কোৱা আৰু সেই ভাষা এটা কোৱা আৰু সেই ভাষাটো লিখিব আৰু পঢ়িব জানা ইজ এটা থাকে ন মানে ইট মেক্স ইউ বেচিকেলি ইট মেক্স ইউ লিটাৰেট when you know how to read and write otherwise you can only speaking doesn't make you literate it's the reading and the writing part that makes you a literate right type তেনেকুৱা হৈ যায় চ' সেইটো কিছুমান ক্ষেত্ৰত অলপ চেলেঞ্জিং আছিলে প্লাছ কীবৰ্ড ইজ এন ইলেক্ট্ৰনিক ইনষ্ট্ৰুমেণ্ট চ' সেইটো কেনেকৈ অপাৰেট কৰিম সেই চেলেঞ্জটো মোৰ এতিয়াও আছে মানে আই হেভ নট বিন এবল টু কমপ্লিটলি অভাৰকাম দেট চেলেঞ্জ বিকজ কীবৰ্ডছ মেনুফেকচাৰিং কোম্পেনীজবিলাকে এতিয়াও তেনেকুৱা চিবৰ্ডবোৰ যেতিয়া হাই এণ্ড কীবৰ্ডছবোৰ যেতিয়া বনায় তেওঁলোকে দে ডোণ্ট কিপ দ্য ব্লাইণ্ড কমিউনিটি ইন মাইণ্ড যিটো কাৰণে বহুত অসুবিধা আৰু ফ্ৰাষ্ট্ৰেশ্যন হয় ইভেন নাও এইটো মই নকওঁ যে আই হেভ কমপ্লিটলি অভাৰকাম দেট মোৰ এতিয়াও ফ্ৰাষ্ট্ৰেশ্যন হয় নতুন কিবা বস্তু ল'লেও ফ্ৰাষ্ট্ৰেশ্যন হয় ডিপেণ্ডেঞ্চি আছে আই হেভ টু ৰিলাই অন চামবডি চামটাইমছ মেবি কেতিয়াবা মেনুৱেলখন পঢ়িও চাগে মই গম পাই যাওঁ যে এইটো বস্তু এনেকৈ কৰিলে হ'ব বাট দেন এগেইন ঠিকে হৈছে নাই সেইটো গম পাবলৈ এগেইন আই হেভ টু ৰিলাই অন চামবডি চ' তেনেকুৱা ধৰণৰ চেলেঞ্জেছ এতিয়াও আছে উইথ ৰিগাৰ্ডিং টু কীবৰ্ড একষ্টিক ইনষ্ট্ৰুমেণ্টছত ইমান এটা চেলেঞ্জ নাথাকে বাট এনেকুৱা ধৰণৰ টেকন'লজি ৰিলেটেড ইনষ্ট্ৰুমেণ্টছবিলাকত চেলেঞ্জ থাকে কিন্তু চ' হোপফুলি থিংছ উইল চেঞ্জ ইন দ্য ফিউচাৰ হোপফুলি চ' আই এম অপটিমিষ্টিক এবাউট ইট চ' এতিয়ালৈকে বহুতখিনি সলনি হৈছেও বহুতখিনি ক্ষেত্ৰত মোৰ বহুত চেলেঞ্জেছ আছিলে যিবোৰৰ পৰা এতিয়া লাহে লাহে মোৰ ইণ্ডিপেণ্ডেঞ্চটো বাঢ়িছে চ' মেবি আৰু ভাল হ'ব পিছলৈ আৰু চাগে ইন দ্য ফিউচাৰ থিংছ উইল চেঞ্জ ইন কাপল অফ ইয়াৰ্ছ মে বি অ'কে হ'প চ' তুমি কৈছিলা মাজতে যে তুমি চাইক্লিং কৰিছিলা সেই 4চকীয়া চাইকেলখন চাগে যে সৰুতে আচ্ছা টাইম পাছ আৰু ঘৰত গ'লে কোৱা কেতিয়াবা পৰিছিলা নেকি চাইকেলৰ পৰা পৰিব লগা হৈছিল নে কেতিয়াবা নাই চাইকেলখনৰ পৰা পৰা মনত নাই মানে নৰ্মেল চাইকেল চলাবলৈ ট্ৰাই কৰিছিলোঁ কিন্তু তেতিয়া পৰিছিলোঁ তাৰপিছত 4চকীয়া এইখন সৰু 4চকীয়া নে কি এখন যে থাকে যে তোমাৰ দুইফালে এক্সট্ৰা চাকা থাকে যে বুজিছোঁ এতিয়া মই
সেইখন মানে চলাই নৰ্মেল চাইকেল চলাওঁতে তুমি পৰিছিলা নেকি? নৰ্মেল চাইকেল মই এবাৰ নে দুবাৰ পৰিছিলোঁ চাগে, মই চলাব ট্ৰাই কৰোঁতে বেলেঞ্চটো নাছিলে আৰু সেইটো আৰু ইনিচিয়েলি চবেই হয় এইবিলাক আৰু সৰুতে, কিন্তু পিছত মানে সেই তেতিয়া সৰু আছিলোঁ মই 6-7 বছৰমান আছিলোঁ চাগে, তেতিয়া আৰু সেই হেৰি চাইকেল ছাইডত চকা থকা চাইকেলখন কিনি আনি দিছিলে জেডত, মানে স্কুল নাযাওঁ বুলি কৈ দিছিলোঁ মানে যে মানে সেইখন নিদিলে মই মানে হোষ্টেল নাযাওঁ আৰু মানে, চ' দিবলৈ বাধ্য হৈ গৈছিল। অ'কে, তুমি ক'ত পঢ়িছিলা? মই স্কুলিং 3খন স্কুলৰ পৰা কৰা। ফাৰ্ষ্টটো মই জ্যোতি নিকেতন স্কুল ফৰ দ্য ব্লাইণ্ড, সাতগাঁৱত আছে, গুৱাহাটী সাতগাঁও, তাতে পঢ়া। ক্লাছ 5লৈকে তাত কমপ্লিট কৰিলোঁ। ক্লাছ 6ৰ পৰা মই জেনেৰেল স্কুল গুচি গ'লোঁ, ছেইণ্ট ফ্ৰান্সিছ ডি চেইলছ হায়াৰ ছেকেণ্ডেৰী স্কুল। তেতিয়া হাইস্কুল আছিলে, মানে ক্লাছ 10লৈকে স্কুল মানে আমাৰ নৰ্মেল স্কুল নেকি? জেনেৰেল আমাৰ নৰ্মেল স্কুল হয়। আচ্ছা, মানে তাত সেইখন স্কুলত একমাত্ৰ ভিজুৱেল ইম্পেয়াৰ্ড ময়ে আছিলোঁ সেইটো সময়ত, বাকী চব চাইটেড ল'ৰা ছোৱালী আছে। এইখন স্কুল সাতগাঁৱতে আছে। অ'কে, চ' তাৰ পৰা মই মেট্ৰিকুলেশ্যন কৰিলোঁ। তাৰপিছত গুৱাহাটী পাব্লিক স্কুল গ'লোঁ, তাতে আৰ্টছ ল'লোঁ, আৰ্টছ লৈ পঢ়িলোঁ। সেইখনো নৰ্মেল স্কুল? সেইখনো নৰ্মেল। মই ব্লাইণ্ড স্কুল অকল 5লৈকে পঢ়া। অ'কে, শুনা, তুমি যেতিয়া নৰ্মেল স্কুল গৈছা, তোমাৰ মানে এক্সামত যিটো লিখা মেলা কৰিব লাগে, তোমাক এই ব্ৰেইল পদ্ধতিতে লিখিছিলা নে হেৰি কৰিছিলা? মই ইনিচিয়েলি ব্ৰেইল পদ্ধতিতে লিখিছিলোঁ, বিকজ ক্লাছ 6ৰ পৰা ক্লাছ 8-9 মানলৈকে, 9 নহ'লেও 8লৈকেতো মই এটলিষ্ট ইনিচিয়েলি নৰ্মেলি নিজেই লিখিছিলোঁ। তাৰপিছত লিখি কপিজবোৰ মই টিচাৰক দি দিওঁ। তাৰপিছত যেতিয়া কি কৰে, তেওঁলোকেতো এতিয়া ব্ৰেইল নাজানে, চ' সেই কাৰেকশ্যনৰ সময়ত আকৌ মোক মাতে, চ' মই আকৌ কি লিখিছিলোঁ মই পঢ়ি দিব লাগে। চ' গোটেইখিনি পঢ়ি দিওঁ, টিচাৰে শুনি সেইমতে আৰু মাৰ্কছবোৰ দি যায় আৰু। চ' তাৰপিছত 9-10ত মই স্ক্ৰাইব ল'লোঁ, মানে আমাৰ জুনিয়ৰ কোনোবা এটা ল'ব লাগে। সেইটো কি হয়? স্ক্ৰাইব, যোনে আমাৰ কাৰণে লিখে। চ' আমি ডিক্টেট কৰি যাওঁ, তেওঁলোকে লিখি যায়। তাৰপিছত মই সেইটোৱে ফ'ল' কৰিলোঁ 9ৰ পৰা। 9ৰ পৰা তুমি স্ক্ৰাইব লৈছা, একদম হেৰি কিমানলৈকে পঢ়িছা তুমি এনে? মই মাষ্টাৰ্ছ কৰিলোঁ। মাষ্টাৰ্ছ কৰিলা ন? ইংলিছ। অ'কে, মাষ্টাৰ্ছ ক'ৰ পৰা কৰিছা? কটন ইউনিভাৰ্চিটি। কটন ইউনিভাৰ্চিটিৰ পৰা। তুমি পূৰা একদম মাষ্টাৰ্ছলৈকে তুমি স্ক্ৰাইবে লৈছা ন? তুমি জাষ্ট কৈ থাকা, সি জাষ্ট লিখি থাকে আৰু? সেনেকুৱাই আৰু। কেতিয়াবা এনেকুৱা হৈছেনে, চাপ'জ তুমি যেনেকৈ কৈ আছা, জাষ্ট তাৰ ধৰা হাতখন স্পীডটো কম, ধৰা কিবা কাৰণত সেই স্পীডে লিখিব পৰা নাই, সেইটোৱে কেতিয়াবা বেড লাক থাকিলে হৈ যায় আৰু, উপায় নাই আৰু। অল দ্য টাইম ইউ ডোণ্ট গেট দ্য ছেইম স্ক্ৰাইব, ৰাইট? মানে সদায় এনি টাইমটো এজনেতো নোপোৱা, কোনোবা কেতিয়াবা বেলেগেও মেনেজ কৰিবলগীয়া হৈ যায়। চ' কেতিয়াবা হৈছে আৰু, উপায় নাই আৰু, এইটো আৰু উপায় নাই। এইটোতো আৰু চবৰে স্পীডটো বেলেগ বেলেগ। পাৰ্মিশ্যন ল'ব লাগে ন? সেনেকৈ ল'ব লাগে নে? পাৰ্মিশ্যন কলেজত ক'ব লাগে আৰু, ক'ব লাগে মানে কি আৰু, সেইটো জানেই আজিকালি আৰু, বাট কৈ দিব লাগে আৰু ইউনিভাৰ্চিটিত চাগে কিবা পাৰ্মিশ্যন ল'বলগীয়া হৈছে। এক্সাম হয়, এক্সামটো তোমাৰ কাৰণে এক্সট্ৰা বেলেগ ৰুমত হয় নেকি? নহ'লেতো চবেই গম পাব। ভালেই হ'ব বাকীবোৰৰ কাৰণে, দে লিখ, আমি বঢ়িয়াকৈ শুনি লিখি আছোঁ। সেইটোতো বঢ়িয়া হ'ল চবৰ কাৰণে। তাকেইতো। আচ্ছা, তোমাৰ এটা মেট্ৰিকত কেনেকুৱা আছিলে পাৰ্চেণ্টেজ? মই সুধিব নাপায়? নাই সুধিব নাপায়, সুধিলে একো নাই। মোৰ 83.1 কিবা আছিলে নেকি? 83.4 আছিল নেকি? CBSE আছিল নে ছেবা আছিলে? ছেবা আছিলে। ছেবা আছিলে, তোমাৰ 83% আছিলে মেট্ৰিকত। ৱাও, 2009। ইউ নৰ্মেলি তুমি ভিজুৱেলি, তুমিতো ব্লাইণ্ড হেৰিত নহয়, স্কুলত নহয়, তুমি নৰ্মেলি তুমি দিছা, নৰ্মেলি কৰিছা। কষ্ট হৈছিলে স্কুলত দিছিলা আৰু মোৰ কোনো টেক্সট বুকছ নাছিলে। তোমাৰ মেট্ৰিকতো তুমি হেৰি লৈছিলা ন? তুমি স্ক্ৰাইব লৈছিলা? স্ক্ৰাইবাৰ যিয়ে তোমাৰ লিখি দিয়ে, তুমি কৈ থাকা, লিখি থাকে, লৈছিলা ন? অ'কে, তুমি হাই ছেকেণ্ডেৰীত তোমাৰ কিমান আছিলে পাৰ্চেণ্টেজ? হাই ছেকেণ্ডেৰীত কমিল মোৰ 81.4 নে কিবা, 81 পইণ্ট কিবা আছিলে আৰু হাই ছেকেণ্ডেৰীত। অলমষ্ট 80ৰ ওপৰত আছিলে আৰু গোটেই আছিলে। মেট্ৰিকত কেইখন ছাবজেক্টত লেটাৰ আছিলে? মেট্ৰিকত 4-5টা আছিল নেকি? আৰু হাই ছেকেণ্ডেৰী? হায়াৰ ছেকেণ্ডেৰীত মোৰ CBSE আছিলে। হাই ছেকেণ্ডেৰী CBSE আছিলে ন? পাহৰি গ'লো। অ'কে, এনিৱে একো নাই। তুমি হেৰি গ্ৰেজুৱেশ্যন ক'ৰ পৰা কৰা বুলি ক'লা? মই নাৰেংগী আঞ্চলিক মহাবিদ্যালয়। তাৰ পৰা কৰিছা? তাতে তোমাৰ মেজৰ আছিলে? ইংলিছত মেজৰ আছিলে। অ'কে, তাতেও তুমি এক্সাম কি তুমি হেৰি ইয়াৰলি আছিলে, তোমাৰ ছেমিষ্টাৰ আছিলে? ছেমিষ্টাৰ আছিলে। তাতে তুমি সেই দিছিলা, স্ক্ৰাইবাৰ লৈ পেলাই দিছিলা ন? পঢ়াটো অকণমান আৰম্ভ হৈ আহিয়ে যায় আৰু, আহিলে দেখোন। তুমি এই যিটো মানে তোমাৰ হেৰি আমাৰ নৰ্মেল যিখিনি পাঠদান ৰেগুলাৰ বেচিছত, সেই নোটছবিলাক তুমি কেনেকৈ হেৰি কৰা, মানে মুখস্থ কেনেকৈ কৰা? পঢ়ি পেলাই
কিন্তু মই টেক্সট বুকছ নাছিলে দেই কেনেকৈ সেই বস্তুটো সেইটো কথা যিমানখিনি লিখিব পাৰোঁ লিখিলোঁ আৰু নহয় তোমাক কোনোবাই সেই হেৰিখিনি নোটছখিনি তোমাক কোনোবাই কিবা Dictate ৰেকৰ্ড কৰিব লাগিব। ডিটেক্ট কৰি কৈ দিব লাগিব ক'ব লাগিব সেইটোতো মানে কেনেকৈ ইনিচিয়েলি মই যেতিয়া ব্লাইণ্ড স্কুলৰ পৰা শ্বিফ্ট হৈছিলোঁ তেতিয়াতো স্কুলত কেতিয়াবা সময় পালে কিছুমান ফ্ৰেণ্ডছে ডিক্টেট কৰে বাট দেন মই সিহঁতকো ব্লেম নকৰোঁ তেওঁলোকো এতিয়া আমাৰ সেইটো বয়সততো চবেই অলপ নিজৰো এটা টাইম লাগে ন চবকে চ' এতিয়া ব্ৰেক টাইমত কোনে বহি বহি এনি টাইম ডিক্টেট কৰি থাকিব ডিক্টেট কেনেকৈ কৰে কিহত কৰিছিলে তোমাৰ কিবা ৰেকৰ্ডাৰ আছিল নে কিবা নহয় পঢ়ি গৈ থাকি মই লিখি থাকোঁ আৰু মানে টিচাৰে ডিক্টেট কৰোঁতো কৰিলে নহ'লে কেতিয়াবা তুমি যে লিখা তুমি কিহেৰে লিখিছিলা মই ব্ৰেইলত লিখিছিলোঁ ব্ৰেইলত লিখিছিলা মানে চোৱা কথাটো এনেকুৱা হয় চ' উই আৰ ইন এ ক্লাছ এতিয়া টিচাৰে ছাপ'জ নিজে ডিক্টেট কৰিছে নিজে ডিক্টেট কৰিলেতো চবেই লিখিব তেতিয়া ময়ো লিখি গৈ থাকোঁ আৰু ছাপ'জ কেতিয়াবা কি হয় টিচাৰে বৰ্ডত লিখি গৈ থাকে তো মোৰ লগত কোনোবা এটা ছাপ'জ বহি আছে ইদাৰ সি লিখি যাওঁতে মোক কৈ গৈ থাকে ময়ো লিখি গৈ থাকোঁ বা যদি সেইটো দিগদাৰ হয় যদি বহুত ফাষ্ট গৈ আছে তেতিয়া কি কৰে নিজে লিখি লয় হয়তো এটা সময়ত ফ্ৰী পিৰিয়ড বা ব্ৰেক টাইম থাকিলে ডিক্টেট কৰি দিয়ে বা কপি দি দিয়ে মই ঘৰত লৈ গৈ পেলাই লিখি পেলাই নেক্সট দিনা ঘূৰাই দিওঁ আৰু সেনেকৈ কৰিবলগীয়া হৈছিলে লিখি মানে কি আৰু মায়ে ডিক্টেট কৰে তেতিয়া তেনেকৈ আৰু তো কষ্ট আছিলে বহুত কষ্ট হৈছিলে আৰু ফ্ৰেণ্ডছবিলাকে ধৰক ডিক্টেট কৰিছিলে ব্ৰেক টাইমত কিন্তু অল দ্য টাইমটো সিহঁতে ব্ৰেক টাইমটো স্পইল কৰিব নোৱাৰে ন স্পইল মানে কি আৰু দে অলছ' হেভ এ লাইফ অফ দেয়াৰ অন সিহঁতেও বিচাৰে যে অকণমান ফূৰ্তি ফাৰ্তা কৰোঁ ব্ৰেক টাইমটো যাওঁ ওলাই যাওঁ অকণমান টিফিন খাই এনেই আৰু প্লে'গ্ৰাউণ্ডতে যাওঁ বা কিবাত যাওঁ চ' আই কাণ্ট ইভেন ব্লেম এনিবডি চবৰে নিজৰ এটা হেৰি আছে তো লাইফ হেজ বিন টাফ ইন আ জেনেৰেল স্কুল ইট হেজেণ্ট বিন দেট ইজি বহুত কষ্ট হৈছিলে তথাপিও মানে লাকিলি টিচাৰ্ছখিনি ছাপৰ্টিভ আছিলে ভাল আছিলে আই ৱাজ লাকি ফ্ৰম দেট পাৰ্চপেক্টিভ খালি সেই এজনেই যিহেতু ব্লাইণ্ড পাৰ্চন ষ্টুডেণ্ট আছিলোঁ চ' ইট ৱাজ নট দেট ইজি যদি আৰু থাকিল হয় মে বি থিংছ উড হেভ বিন আ লিটল বিট মোৰ ডিফাৰেণ্ট কিন্তু এনিৱেজ ইট ৱাজ এ ষ্ট্ৰাগল কেতিয়াবা তুমি কোনোবা স্কুলৰ কৰ্তৃপক্ষৰ পৰা কেতিয়াবা তোমাৰ ফেমিলি বা তুমি হওক এনেকুৱা কেতিয়াবা শুনিব লগা হৈছিল নে যে নাই ই ভিজুৱেলি ইম্পেয়াৰ্ড হয় আমি তাক এডমিশ্যন দিব নোৱাৰিম এনেকুৱা কিবা হৈছিলেনে হৈছিলে নট ইন মাই মই ইমিডিয়েটলি ব্লাইণ্ড স্কুলৰ পৰা যেতিয়া জেনেৰেল স্কুল গৈছিলোঁ তাতে হোৱা নাই বিকজ ফাৰ্ষ্টলি সেইখন স্কুলৰ মানে সেইখন স্কুলৰ এডমিনিষ্ট্ৰেশ্যন মানে মিছনেৰী স্কুল আছিলে ছেইণ্ট ফ্ৰান্সিছ দিছিল চ' তেওঁলোকৰ ফাদাৰ্ছবোৰ বা তেওঁলোকৰ লগত মোৰ অলৰেডি এটা টাৰ্মছ ভাল আছিলে মানে আগৰ পৰাই মানে ব্লাইণ্ড স্কুলৰ পৰা আমি আগতে খ্ৰীষ্টমাছ হ'লে বজাব যাওঁ বা তেওঁলোক আহি থাকে স্কুলত চ' মোক আগৰ পৰাই জানে মানে তো সেইটো এটা এডভান্টেজ আছিলে বাৰু কিন্তু মই যেতিয়া ক্লাছ 10 পাছ কৰিলোঁ তো মইতো ৰিজাল্ট ইমানো বেয়া নাছিল বাৰু মানে ইমান ভালো নাছিল বাট ইমান বেয়াও নাছিল ঠিক ঠাক আৰু নহয় নৰ্মেল চেবাৰ পৰা তুমি 83 পাইছা ইটছ নট ইজি ষ্টিল আৰু তাৰপিছত মই বেলেগ স্কুলত মই নাম নকওঁ বাৰু স্কুলৰ বাট ইনক্লুচিভ এডুকেশ্যনটো তেতিয়া ইমান এটা মানে হেৰি নাছিলে এতিয়া চাগে অলপ আগতকৈ বেটাৰ হৈছে চ' তেতিয়া মোক মেৰিট বেচিছত পোৱাৰ পিছতো মোক ৰিজেক্ট কৰা হৈছিলে বিকজ অফ মানে সেই আৰু মানে মানুহৰ এটা ভয় থাকে ন মই যিহেতু ক'লোঁ আৰু যে মিথ এটা থাকে যে আমি এইটো নোৱাৰিম সেইটো নোৱাৰিম বা ইহঁতক এনেকৈ কৰিম সেইটো কেনেকৈ কৰিম চবৰে এটা মানে পিপল আৰ টু স্কেয়াৰ্ড এভৰিবডি টক্স এবাউট মানে আমি বহুত ইনস্পিৰেশ্যন হয় আমি বহুত অমুক হয় কিবা হয় বাট এভৰিবডি এট দ্য ছেইম টাইম স্কেয়াৰ্ড অলছ' চ' এটা ভয়ো থাকে এটা যে এইটো বস্তু কেনেকৈ কৰিব সেইটো কেনেকৈ কৰিব বা আমি কেনেকৈ হেৰি কৰিম আমি কেনেকৈ তেনেকৈ কৰিম এটা বহুত ইটছ এ বিগ ইছ্যু টাইপ হৈ যায় মানে চ' তাৰপিছত সেইকাৰণে মই গুৱাহাটী পাব্লিক স্কুল গ'লোঁ তাতে একচেপ্ট কৰিলে পঢ়িলোঁ নাৰেংগী আঞ্চলিকত পঢ়িলোঁ তাতে একচেপ্ট কৰিলে কটনতো বাৰু এণ্ট্ৰেঞ্চ দি পাইছিলোঁ চ' এণ্ট্ৰেঞ্চ দিছিলোঁ এক্সামিনেশ্যন হৈছিলে ন মাষ্টাৰ্ছৰ কাৰণে চ' মানে দি চাইছিলোঁ আৰু তাতে পালোঁ যেতিয়া পালোঁ আৰু কটনত একচেপ্ট হৈ যায় বিকজ কটনত অলৰেডি আমাৰ নিচিনা ল'ৰা ছোৱালী আগতো আছিলে বহুত মানে ব্লাইণ্ড ল'ৰা ছোৱালীয়ে কটনত অলৰেডি পঢ়িছে এনেকুৱা নহয় যে মই ফাৰ্ষ্ট পঢ়িছোঁ বা আই ৱাজ দি অনলি পাৰ্চন মোৰ আগতো বহুত বেচেছ গৈছে য'ত পঢ়িছিলে তেনেকুৱা ত' সেই এক্সপিৰিয়েঞ্চটো অলৰেডি আছে মানে চ' তাৰপিছত ইমান এটা হোৱা নাই আৰু কিন্তু 11th মোৰ ডেফিনেটলি এবাৰ হৈছিলে তেতিয়া কেনেকুৱা লাগিছিলে মনত যে মই নাই মই বেয়া লাগিছিলে বিকজ আই একচুৱেলি ৱান্টেড টু ষ্টাডি ইন দেট স্কুল মানে ইটছ এ বিগ স্কুল মানে চ' যিহেতু মোৰ সেইখিনি হেৰি আছিলে কেপাচিটি নাথাকিলে ইট উড হেভ বিন এ ডিফাৰেণ্ট থিং মানে মি বিং ৰিজেক্টেড ফৰ মানে অন মাই মেৰিট বেচিছ ইজ এ ডিফাৰেণ্ট থিং যে মই নাপালোঁ চ' মোক ৰিজেক্ট কৰিলে ইজ এ ডিফাৰেণ্ট থিং বাট ৰিজেক্টিং মি ফৰ মাই ডিছেবিলিটি ইজ ছামথিং দেট আই কেনট একচেপ্ট মানে ইটছ নট ছামথিং আই উড ৱান্ট টু
except or it shouldn't be done with anybody to be honest. So সেইটো কাৰণে অলপ বেয়া লাগিছিলে লাগিলে মোক কিবা বেলেগ কাৰণত ৰিজেক্ট কৰ দ্যাটছ এ ডিফাৰেণ্ট থিং মই পঢ়াত বেয়া আছিলোঁ মাৰ্কছ কম পাইছোঁ বা এডমিশ্যনৰ কাট অফ কি কয় এইবিলাক হোৱাট এভাৰ ইট ইজ লাইক তাতে মোৰ চিলেকশ্যন নহ'ল দ্যাটছ এ ডিফাৰেণ্ট থিং ৰিজেক্ট মি ফৰ মাই ইনএবিলিটিজ ৰাদাৰ দেন ডিছেবিলিটিজ চ' দ্যাট উড হেভ বিন মাছ বেটাৰ মানে চ' এনিৱেজ যি হয় ভালৰ কাৰণে হয় চাগে মই আই ৱাজ ডেষ্টিন টু বি ইন GPS and I was destined to be in Narangi Anchalik College. I was destined to be in Cotton maybe. Okay. তো ৰিটম মই এটা কথা সুধিছোঁ তোমাৰ মই যেতিয়া প্ৰথম কথা পাতিছিলোঁ মুম্বাইত 2018ত তেতিয়া তুমি মোবাইল কেনেকৈ চলাইছিলা মই কথা মোক কৈছিলা প্ৰথম তোমাৰ এটা 1100 মোবাইল আছিলে তোমাৰ ঘৰত মোৰ প্ৰথমটো তুমি কেনেকৈ মানে ঘৰত মানে লুকাইছোকে মোবাইলটো আনি তুমি মানে কেনেকৈ তুমি হেৰি কৰিছিলা মোবাইলটো শিকিছিলা প্ৰেছ কৰিবৰ কাৰণে বা কোনটো চুইচত কি থাকে তুমি অলপ শিকিছিলা অকণমান সেইখিনি কথা জানিব বিচাৰিম আছে নাই লুকাই থোৱা বুলিও নহয় একচুৱেলি মানে প্ৰথম 1100 লোৱা একচুৱেলি 1100 আগতেই মই মোবাইল চলাব শিকিছিলোঁ মোৰ মামাৰ এটা মোবাইল আছিলে পেনাছনিক ডাঙৰ মামাৰ তো তেতিয়া মামাৰ মোবাইলটো ইমান খুচৰা নাছিলোঁ কিন্তু মানে 1100 কিনাৰ আগতে এটা পেনাছনিক মোবাইল মানে দেউতাক দিছিলে মানে দাদা চেন্নাই যাওঁতে লৈ আহিছিলে নেকি চেন্নাই যেতিয়া পঢ়িব গৈছিলে তেতিয়া আহোঁতে চাগে লৈ আহিছিলে চ' সেই পেনাছনিকটো ইট ৱাজ দ্য ছেইম ফোন মানে তেতিয়া সেই পেনাছনিক ফোনটোতহে মই পলিফনিক ৰিংটনছ আছিলে তেতিয়াৰ কাৰণে দ'জ ফোনছ আৰু মানে বেলেগ লেভেলৰ ফোন আৰু মানে পলিফনিক ৰিংটন বাজিছে মানে সাংঘাতিক ফোন আৰু মানে তেতিয়া কাৰণ নহ'লেতো 1100 বা নকিয়া ফোনতো এটা এনেকৈ বাজে ন বস্তু তেতিয়া যেতিয়া একদম পূৰা কৰ্ড বাজি ৰিংটন বাজে মানে ভাল লাগে আৰু মানে চ' তেতিয়াই মই ফোন একচুৱেলি অপাৰেট কৰিব শিকিলোঁ আৰু মানে আই কুড ডু এভৰিথিং অন দেট ফোন এক্সেপ্ট ৰিডিং দ্য মেছেজ SMS এটাতো আহিলে কোনোবাই পঢ়ি দিব লাগে কিন্তু বাকী মই চব কৰিছিলোঁ কল কৰাৰ পৰা আৰু ইনফেক্ট মোৰ কণ্টেক্টছ বাৰু মোৰ মগজতে আছিলে তেতিয়া এতিয়াহে কণ্টেক্ট ছেভ কৰি এতিয়া হেবিটটো বেয়া কৰিলোঁ বাট আদাৰৱাইজ তেতিয়া ফোন নম্বৰটো মনতে থাকে চ' ডাইলহে কৰিব লাগে আৰু টাচ স্ক্ৰীণটো নাছিলে ইট ৱাজ কিপেড চ' বাকী ফোনটো মুখস্থই হৈ যায় বিকজ ইণ্টাৰনেট বেছটো নাছিলে ন মানে ইণ্টাৰনেট ইজ দ্য থিং ৱেৰ ইউ কেনট মেমৰাইজ বিকজ ইণ্টাৰনেটটোতো ৰিয়েল টাইম এটা বস্তু হয় য'ত ফিক্সড ৰিজাল্টছ কেতিয়াও নোলায় বাট আনলেছ দেৰ ৱাজ ইণ্টাৰনেট ফোনছ এভৰিথিং ইন দ্য ফোন ইজ ফিক্সড মানে চব মেমৰি তোমাৰ ৰিংটনটো অমুকতেই থাকিব ছেটিংছটো অমুকতে থাকিব চব এটা নিজৰ লোকেশ্যন আছে এণ্ড এভৰিথিং ইজ ফিক্সড ইন দ্য ফোন চ' সেইটো মুখস্থ হৈ যায় থিংছ চেঞ্জড যেতিয়া মই স্মাৰ্টফোন ল'লোঁ নকিয়া স্মাৰ্টফোনটো তেতিয়াও ইনফেক্ট আই ইউজ টু অপাৰেট দ্য মই যেতিয়া নিজে মানে মোৰ নিজৰ যেতিয়া ফোন হৈছিলে ক্লাছ 8ত থাকোঁতে নেকি 8 নে 9 তেতিয়া মই ফাৰ্ষ্ট মানে দুটাই দিছিলে আৰু নকিয়া N70 and that was a huge phone তেতিয়াতো আৰু N70 is huge আৰু back in 2007-8 so N70 মই ইউজ কৰিছিলোঁ খালি তেতিয়া এটাই আছিলে একো স্ক্ৰীণ ৰিডাৰ নাছিলে চ' অকলে তেতিয়া চব কৰিছিলোঁ এক্সেপ্ট ইণ্টাৰনেট পিছত মোৰ ফ্ৰেণ্ডছে মোক সেই ক'লে যে এনেকুৱা ছফ্টৱেৰ আছে স্ক্ৰীণ ৰিডাৰ মোবাইলত ইউজ কৰিব পাৰি চ' তেতিয়া সেইবিলাক ছফ্টৱেৰ ল'লোঁ দেন আই ষ্টাৰ্টেড ইউজিং দ্য ইণ্টাৰনেট ইউজিং ফেচবুক অৰ্কুট এণ্ড ষ্টাফ অন মাই N70 সেইবিলাক ইউজ কৰা তেনেকৈ হোৱাৰ পিছৰ পৰা তুমি ভালকৈ আৰু অপাৰেট কৰিব পাৰা য়েছ বেচিকেলি ইণ্টাৰনেটটো কৰিবৰ কাৰণে স্ক্ৰীণ ৰিডাৰ লাগে নহ'লে বিকজ ইণ্টাৰনেটটোতো ইটছ এ ৰিয়েল টাইম থিং ন মানে ইটছ নট ফিক্সড কি আহিব কি নাই সেইটো কোনো ফিক্স নাথাকে ন চ' সেইটোতো গম পাবই লাগিব মানে মুখস্থৰে নচলিব সেইটো চ' সেইটোৱে বাট তাৰ আগত মুখস্থ বিদ্যাই চলিলে পুৰা আজিকালিতো তোমাৰ ধৰা যাকে স্ক্ৰীণ ৰিডাৰ যিটো ছফ্টৱেৰ আৰু বহুত কিছু ডেভেলপ হৈছে ন আগতকৈ বহুত বেটাৰ হৈ গ'ল আৰু থেংকফুলি নাও চব ফোনতে স্ক্ৰীণ ৰিডাৰ থাকে এটা সময় আছিলে এণ্ড্ৰইড আছে এণ্ড্ৰইডত আইফোনতো থাকেই অফক'ৰ্ছ এণ্ড্ৰইডতো চবতে অলমষ্ট থাকেই মোৰ এইটো আইফোন এইটো মোৰ স্ক্ৰীণ ৰিডাৰ ক'ত থাকিব মানে ছেটিংছত যাব থাকিব নেকি খালি ডোণ্ট ট্ৰাই দিছ বিকজ এইটো ফচিবা মানে গম নাপালে মানে এইটো টেকনিক থাকে ইউজ কৰা মানে এইটো অন কৰি দিলে তুমি যদি ইউজ কৰিব নাজানো বেয়াকৈ ফচিবা মানে মই থাকিলে টেনশ্যন নাই বাট কোনোবা জানা মানুহ থাকিলে টেনশ্যন নাই নহ'লে মানে অফ কৰিব নোৱাৰিব পাৰা আকৌ তুমি এইটো ছেটিংছত গৈ এক্সেচিবিলিটি বুলি এটা ছেটিংছ থাকে আচ্ছা জেনেৰেলত ন তাতে গৈ ভইচ অভাৰ বুলি থাকে এক্সেচিবিলিটি ক'ত আছে এইটো আছে জেনেৰেলত নহয় ডাইৰেক্ট ছেটিংছত ন জেনেৰেলৰ তলত জেনেৰেলৰ তলত নেকি তলত বা ওপৰত থাকিব আচ্ছা এক্সেচিবিলিটি তাতে ভইচ অভাৰ বুলি থাকে সেইটো অন কৰিব ভইচ অভাৰ এইটো বৰ্তমান অফ হৈ আছে মোৰ অফে থাকক
নহ'লে আকৌ মই অফ কৰিব লাগিব অ'কে তো ভইচ অভাৰটো আইফোনত থাকে আৰু টকবেক বুলি থাকে যিটো এণ্ড্ৰইডত থাকে কিন্তু আমি যেতিয়া এণ্ড্ৰইড ইউজ কৰা নাছিলোঁ উই হেড টু বাই স্ক্ৰীণ ৰিডাৰ্ছ তো মানে নিজৰ মানে ফোনটো ইউজ কৰিবলৈও ইউ হেভ টু বাই ছেপাৰেটলি আকৌ 4,000-5,000 টকা দি স্ক্ৰীণ ৰিডাৰ কিনিব লাগে নাও থেংকফুলি বস্তুবিলাক ইনক্লুচিভ হৈ গৈ আছে যিটো কাৰণত বস্তুবিলাক এনেকুৱাকৈ বনাই আছে যাতে তুমি ছেপাৰেটলি পাৰ্চেছ কৰিব নালাগে কিবা এটা বস্তু তোমাক জাষ্ট লাগে অন কৰি লোৱা নালাগে অফ কৰি লোৱা চ' সেই সুবিধাবোৰ এতিয়া হৈছে এতিয়া মানে হ'ল কিছু বছৰ বাট নাও উই আৰ থেংকফুল যে এইবোৰ বস্তু মানে ইনক্লুচিভ হৈ গৈছে আৰু উইথ টাইম আৰু বহুত বস্তু ইনক্লুচিভ হ'ব আছে এইটো মই বৰ্তমান কি মোবাইল চলাই আছে এবাৰ দেখাই দিয়ক মই আইফোন এবাৰ 15 কেনেকৈ চলোৱা মোবাইলটো কেনেকৈ অপাৰেট কৰা এবাৰ দেখাই দিয়া এইটো আমি বৰ্তমান আইফোন এইটো কি মডেলটো কি এইটো 15+ ন চ' অ'কে মই ফেচ আই ডি খুলিলোঁ আৰু মোৰ স্ক্ৰীনটো অফ হৈ আছিলে বিকজ মোকতো স্ক্ৰীনৰ দৰকাৰ নাই ন মই শুনি পেলাইহে কৰিব লাগে এই যিটো স্ক্ৰীন ৰিডিং এই কৈ থাকে এইটোৱে ন এইটোতে শুনি পেলাই তুমি কেচ কৰি পেলাই এইটো একচুৱেলি মই স্পীডটো কমাই লওঁ তেতিয়া চ' দিছ ইজ এট 50% ৰাইট নাও এণ্ড আমি ইনিচিয়েলি যেতিয়া স্ক্ৰীন ৰিডাৰ এনেকৈ ইউজ কৰোঁ শ্ল'কৈ চবেই যেনেকৈ তোমালোকে লিখা পঢ়া ষ্টাৰ্ট কৰিছিলা তোমালোকে চবেই এটা ইনিচিয়েল ষ্টেজত শ্ল' থাকে ন পিছত বস্তুবোৰ ফাষ্ট হৈ গৈ থাকে মানে পেটাৰ্ণছবোৰ ৰেজিষ্টাৰ হৈ গৈ থাকে চ' মানুহৰ হেৰিবোৰ ফাষ্ট হৈ যায় চ' আমাৰো তেনেকুৱাই চ' এতিয়া মই ছাপ'জ কিবা কৰিব লাগে মই স্ক্ৰীনটো ডিম কৰি থৈ দিওঁ বিকজ মোকতো স্ক্ৰীনটো নালাগে চাবতো নালাগে আৰু মই বাচিও যাওঁ কোনো চাবও নোৱাৰে মই কি চ' দিছ ইজ লাইক চে ফৰ এক্সাম্পল মোৰ ফল্ডাৰ্ছবোৰ চব বনাই থোৱা আছে চ' মই মেইল চ' বেচিকেলি তোমালোকে এতিয়া তোমালোকৰ মোৰ ডিফাৰেঞ্চটো এটাই মোৰ এটা ষ্টেপ বেছি তোমালোকে ডাইৰেক্ট টেপ কৰিলে খোল খায় মই জাষ্ট এবাৰ টেপ কৰিব লাগে দেন ডাবল টেপ কৰিব লাগে নোটছটো খোল খায় বা মই মেইল কৰিব লাগে চ' মেইলটো আগতে এতিয়া মই জানো যে মেইলটো ইয়াত আছে বাট মই নাজানিবও পাৰোঁ ন চ' নাজানিলে মই যেনেকৈ মই ৰিভিউ কৰিম চব কৈ গৈ থাকে কি আছে মানে আণ্ডাৰনিথ মাই ফিংগাৰ হোৱাট এভাৰ ইজ ডিছপ্লেড ইট কিপছ ৰিডিং মানে পঢ়ি দিয়ে তো মই মেইলত গ'লোঁ ছাপ'জ মেইলটো পালোঁ তো মই জাষ্ট টাইপত খুলি যায় আৰু সেই আৰু বাট মোৰ এতিয়া কাৰেণ্ট স্পীডটো আই ইউজ ইট এট এৰাউণ্ড 75 একচুৱেলি মই 100টো পাৰোঁ কিন্তু 100টো মানে বেছিয়ে কিবা ইনহিউমেন লাগে মোৰ এটা সময়ত ব'ৰ লাগি যায় মানে সেইকাৰণে মানে 75 ইজ ডিচেণ্ট আৰু মানে চ' এতিয়া বুজি পাওঁ খালি কেতিয়াবা অলপ শ্ল' কৰি লওঁ যদি বহুত ইম্পৰ্টেণ্ট কিবা ল'ম বা কিবা এটা আৰ্টিকেল পঢ়িব আছে বা ছামথিং কিবা অলপ তেতিয়া জাষ্ট টু মেক ইট মোৰ হেৰি আৰু অলপ পঢ়ি মানে আচ্ছা স্ক্ৰীন ৰিডাৰ ছফ্টৱেৰটোৱে কেতিয়াবা মিছ ৰিডিং কৰিব পৰা চান্স থাকে নেকি বা কৰিব পাৰে নেকি কেতিয়াবা কৰিব পাৰে এতিয়া যেনেকৈ মই এতিয়া এইটো স্ক্ৰীন ৰিডাৰ ইংলিছত আছে ছাপ'জ মিছ ৰিডিং মানে কি মিছ ৰিডিং নকৰে বাট ৰিড নকৰিব পাৰে আচ্ছা আৰু যদি ইনফৰ্মেশ্যনটো ঠিককৈ বনোৱা নাই মানে ছাপ'জ এটা ছফ্টৱেৰ এটা আছে সেই ছফ্টৱেৰটোৰ তাৰ যিখিনি ফাংচন সেইখিনি যদি প্ৰপাৰলি লেবেল কৰা নাই তেতিয়া সি ভুলকৈ পঢ়িব পাৰে কিন্তু বা নপঢ়িবও পাৰে যদি একো লিখা নাই ছাপ'জ মই তোমাক ধৰা মেছেজ কৰিছোঁ ছাপ'জ ৰিটম আজি সন্ধিয়া ফিল্ম চাব যাম 7টা বজাত ওলাবা কথাটো কৈছোঁ মই তোমাক মই মেছেজটো কৰিছোঁ তোমাক ধৰা এনেকৈ ফুলকৈ ৰিড কৰি দিলে যে ৰিটম তুমি 9টা বজাত ওলাবা নাই সেইটো নহয় ন কেতিয়াও সেইটো নহয় মেচিন ইজ অলৱেজ একিউৰেট উইথ দিছ ষ্টাফ চ' সেইটো নহয় খালি এতিয়া অসমীয়া পঢ়িব নোৱাৰে মোক যদি অসমীয়াত কোনোবাই লিখা ইংলিছত অসমীয়া লিখি দিব লাগিব যদি কিন্তু অসমীয়াত লিখি দিয়া তোমাৰতো ফেচবুকো আছে ইনষ্টাগ্ৰামো আছে তুমি আমাৰ যিবিলাক ধৰা পষ্ট আমি অসমীয়াত পষ্ট কিছুমান আমি বহুত লিখোঁ তুমি সেইটো লিখি পঢ়িব নোৱাৰা নাই আনলেছ মই ইফ আই এম ৰিয়েলি কিউৰিয়াছ টু ন মই কাৰোবাক সুধি লওঁ যদি মোৰ এনেকুৱা এটা পষ্ট হয় য'ত মই আই এম ৰিয়েলি কিউৰিয়াছ এবাউট নয়িং যে এইটো কি লিখিছে জানো তেতিয়া মই কাৰোবাক সুধি দিওঁ বা যোনে লিখিছে তেওঁকে মেছেজ কৰি সুধি দিওঁ এইটো কি লিখিছে কৈ দিয়াচোন মই স্ক্ৰীন নপঢ়ে বুলি কৈ দিওঁ সেইটো মানে তুমি সেই বস্তু তুমি গম পোৱা যে এইটো মোৰ স্ক্ৰীন ৰিডিঙত এইটো মানে হেৰি কৰা নাই ৰিড কৰা নাই তুমি সেই বস্তু তুমি গম পাই যাওঁ ন ৰাইট কাৰণ একো নপঢ়িব ন কৰিব চাইলেণ্ট হৈ থাকিব বুজিছোঁ আৰু তুমি যে কীবোৰ্ড বজোৱা কীবোৰ্ডতো কিবা স্ক্ৰীন ৰিডিং থাকে চিষ্টেম থাকে নেকি নাই সেইটোতো মই কৈছোঁ চ' এতিয়াও বহুত বস্তু আছে য'ত ইনক্লুচিভ হোৱা নাই যেনেকৈ কীবোৰ্ড মেনুফেকচাৰিং হেৰিবিলাক ইনক্লুচিভ হোৱা নাই কেনেকৈ মানে ইমান হেৰিবিলাক প্ৰতিটো এটা চুইচ কেনেকৈ চুইচখিনি মুখস্থ হৈ যায় কিন্তু ফাংচনছবিলাক তুমি গোটেই কীবোৰ্ডখন মুখস্থ কৰিব যাওঁতে বহুত টাইম লাগে মানে গোটেই কীবোৰ্ডখনটো মোৰ আজিলৈকে হোৱা নাই টু বি অনেষ্ট কাৰণ প্ৰথম কথা এগেইন দ্য থিং এবাউট ডিপেণ্ডেঞ্চি কামছ ইন মানে
কাৰো তাত ইমান সময় নাই ন নবডি হেজ ইমান টাইম যে একেলগে বহিব টাইম স্পেণ্ড কৰিব শিকাই দিব বা বুজাই দিব বা পঢ়াই বা এইটো বস্তু এইটো হেৰি কৰি দিব যে চাই দিব যে এইটো মানে এইটো চ' লিমিটেড বহুত বস্তু এতিয়াও বহুত ক্ষেত্ৰত লিমিটেড হৈ আছোঁ সেইকাৰণে যে মই কৈছিলোঁ ফ্ৰাষ্ট্ৰেশ্যনছ এতিয়াও আছে নাই বুলি নকওঁ চ' হোপফুলি থিংছ উইল চেঞ্জ ইন দ্য নিউৰ ফিউচাৰ মে বি চামডে তুমি মানে পইচা তোমাক যদি মই নোট দিওঁ দুটামান মই চব কথাটো কৈছোঁ দেই জাষ্ট চাপ'জ তোমাক মই ধৰা এটা এটা নোট দিছোঁ এই নোটটো তুমি মই কাৰেঞ্চি চিনি নাপাওঁ চ' মই ৰিলাই কৰোঁ টেকন'লজিত টু বি অনেষ্ট আছে মোৰ ফোনত আছে মই কেছ ইয়া চিয়'ৰ মই এক ছেকেণ্ড বাট অফলাইন কৰিব কৰোঁ এক ছেকেণ্ড অ'কে চাওঁ মই লেফ্ট হেণ্ড দি লৈছোঁ খালি হা বিকজ মই ফোনটো মানে ৰাইট হেণ্ডৰ হয় চ' ইফ দিছ ইজ দ্য নোট ইফ আই কিপ ইট 100 টকা আচ্ছা মানে কৈ দিয়ে ন লগালগ মই এতিয়া নিলোঁ লগালগ কৰি দিওঁ কেতিয়াবা ভুল ক'ব পাৰি নেকি নকয় ন ভুল ক'ব পাৰে ভালকৈ লাইটিং চাইটিং নাথাকিলে ভালকৈ হেৰি নাথাকিলে কেতিয়াবা চামটাইমছ বাট ৰেয়াৰ কেছ এতিয়া মানে একিউৰেচি ইমান বাঢ়ি গৈছে কেতিয়াবা কোনোবা মানুহৰ পৰা চাপ'জ তুমি পইচা পাব লাগে 1000 টকা বা 2000 টকা ধৰা সি তোমাক মাজত কেছ পইচাই দিছে মাজত ধৰা 100 টকা এখন কমকৈ দিছে কেতিয়াবা এনেকুৱা ঠগাইছা নেকি কেতিয়াবা এবাৰ পাইছোঁ এতিয়া সেইটো ইদাৰ তেওঁ ইণ্টেনশ্যনেলি কৰিছে বা আনইণ্টেনশ্যনেলি কৰিছে মই সেইটোলৈ এজিউম নকৰোঁ বাৰু মই ব্লেম নকৰোঁ বাট হৈছে এবাৰ কেবতে হৈছিলে এবাৰ কেবত আছিলে চাগে ভাবলে চাগে গম পাব বুলি নাই সেইটোও হ'ব পাৰে বা ভুলতো হ'ব পাৰে মই এইটো কাকো দুখ নিদিওঁ বাৰু মানে বাট এক্সপিৰিয়েঞ্চটো হৈ গৈছে মোৰ সেইকাৰণে মষ্ট অফ দ্য টাইম আই এম অনলাইন জিপে কেছ দিলেও মানে আই এম ভেৰি পাৰ্টিকুলাৰ এবাউট মানে মই চাই লওঁ মানে কেতিয়াবা জিপে লিংক নাথাকে ন কেতিয়াবা প্ৰব্লেম তেতিয়াতো এইটো বেলেগ কথা আৰু কেতিয়াবা মানে বস্তু আমি কিনিব গৈছোঁ মই এনেকুৱা চিটুৱেশ্যন আছে জিপেত চাৰ্ভাৰ ডাউন কি কৰিম কেছ পইচা নাই এনেকুৱা হ'ব লাগে হৈ যায় কেতিয়াবা কি কৰিম সেই চিটুৱেশ্যনত এনেকুৱা চিটুৱেশ্যন মই বহুত ফেচ কৰিছোঁ মই বাৰু এনিৱে তুমি মোক এটা কথা কৈছিলা আৰম্ভণিতে যে তুমি বম্বে অকলে গৈছিলা অকলে যোৱা নাই কিন্তু অকলে ইনিচিয়েলি যোৱা নাই বাট পিছত যাব পৰা হ'লোঁ আৰু আচ্ছা ফ্লাইটত বা ফ্লাইটত হৈ যায় একচুৱেলি এইটো চবেই এটা ভয় এটা খায় ইনফেক্ট চবেই অলপ স্কেপ্টিকেল হৈ আছিলে যে পাৰিম কিন্তু পিছত মই গম পালোঁ যে ফ্লাইটত অকল যাব লাগে খালি এয়াৰপৰ্টত মানে আমাক এয়াৰপৰ্টৰ পৰা ফ্লাইটলৈ আমাক এস্কৰ্ট দিয়ে তো সেইটো এটা ভাল ফেচিলিটি হয় চ' সেইটো পাই গ'লেতো দৰকাৰ নাই ফ্লাইটত বহাৰ পিছতো ইমান টেনশ্যন নাই মানুহ থাকে বা কিবা প্ৰব্লেম হ'লে কল বেল কৰিলে আছিলে নেকি এস্কৰ্ট চিষ্টেমটো আগত নাছিলে চাগে নাজানো মই প্ৰথম যেতিয়া গৈছিলোঁ মুম্বাই তেতিয়া নাজানিছিলোঁ সেইটো ছিষ্টেমৰ বিষয়ে পিছত মোক কোনোবা মোৰ ফ্ৰেণ্ডেই ক'লে চাগে যে এনেকৈ এস্কৰ্ট ল'ব পাৰি নেকি মানে কোনে ক'লে চ' মই 2019 আই ষ্টিল ৰিমেম্বাৰ জানুৱাৰী 1st 2019 ৱাজ দ্য ফাৰ্ষ্ট ডে যেতিয়া মই মুম্বাইৰ পৰা অকলে গুৱাহাটী আহিছিলোঁ হোৱাট এন এক্সপিৰিয়েঞ্চ সেইটো মানে বেলেগ এক্সপিৰিয়েঞ্চ মানে অকলে অহা যোৱা কৰাৰ এক্সপিৰিয়েঞ্চটো বেলেগ মানে সেইটো মানে এক্সপ্লেইন কৰিব নোৱাৰি মানে বেলেগ এটা মজা আছে ইউ ফিল লাইক এ কিং মানে অকলে কাৰো একো হেৰি নাই বঢ়িয়া মানে ভাল লাগে মই ইনফেক্ট মুম্বাইত 3 মাহ অকলে আছিলোঁ ইনফেক্ট মানে এটা চিটুৱেশ্যন আহি গৈছিলে য'ত মানে আই হেড টু মানে তেনেকুৱা হৈ গৈছিলে তেতিয়া মোৰ সেই ভাইটি এজন আছিলে উজ্জ্বল বুলি তো উজ্জ্বল ৱাজ সি মানে একেলগে আছিলে তো সি কিবা কাৰণত যাবলগীয়া হ'ল মানে সেই সময়ত মাহঁতো মানে টেনশ্যন হৈ গৈছিলে কাৰণ নবডি ৱাজ কনভিন্স অফ দ্য ফেক্ট দেট আই কেন একচুৱেলি লিভ এলোন মানে সেইটো তেওঁলোকে এৰাও নাছিলে আৰু মাহঁতো ভয় এটা থাকিবই ন নেচাৰেল হয় তো সেইটো কেতিয়াও মানে এটা হেৰি হোৱা নাছিল যে পাৰিম বুলি কিন্তু হৈ গ'ল মানে আল্টিমেটলি মানে সিও ইমান ধুনীয়াকৈ বস্তুবোৰ মেনেজ কৰি থৈ গ'ল উজ্জ্বলে যে আল্টিমেটলি মই 3 months থাকিলোঁ মানে অকলে খানা পিনা কেনেকৈ কি কৰিছিলা নাই আমাৰ সেইবিলাক হৈ যায় বিকজ মোৰ মই যিটো এপাৰ্টমেণ্টত আছিলোঁ প্ৰথম কথা ষ্টুডিঅ'টোতো ছেইম এপাৰ্টমেণ্টতে আছিলে তুমিতো গৈছাই তো সেই ছেইম বিল্ডিঙতে মোৰ ৰুম আছিলে ষ্টুডিঅ' পিছফালে মোৰ ৰুম মই তাতে ছেইম বিল্ডিঙতে আছিলোঁ মই ছেকেণ্ড কথা তাৰ যিজন ছিকিউৰিটি আছিলে প্ৰকাশ বুলি তো প্ৰকাশক কোৱা হ'ল এপইণ্ট কৰা হ'ল যে তেওঁ আহিব আহি ঘৰ চৰ সাৰা মোচা কৰিব বা ইউজুৱেলি কামখিনি বা খানা চানা বনাই থৈ যাব বাকী খানা চানা বনাই ধুনীয়াকৈ টিফিনত থৈ যায় মই ষ্টুডিঅ' কাম চাম কৰি পেলাই পিছবেলা বা যেতিয়া আহোঁ আহি পেলাই মই খাই দিওঁ সেইবিলাকত থৈ যাওঁ আকৌ তেওঁ ৰাতি আহে খানা চানা বনাই সেইখিনি হেৰি কৰি দিয়ে তো হৈ যায় আৰু মানে মেনেজ হৈ যায় আৰু বাকী কিবা হেল্প লাগিলে ভিডিঅ' কলছ আছে কেমেৰা আছে মানুহ আছে
technology is there. Technology is a gift. Technology has made me way more independent. যিটো চাগে মই টেকন'লজি নাথাকিলে হয়তো নোৱাৰিলোঁ হয় চাগে. চ' উইথ দ্য হেল্প অফ টেকন'লজি আই থিংক টেকন'লজি হেজ মেড এ হিউজ ইম্পেক্ট ক'ব পাৰি মানে. য'ত মানে মোৰ ৰুমত মই কেমেৰা লগাই থৈছিলোঁ যাতে ঘৰৰ পৰা চাবও পাৰে মন গ'লে কি হৈ আছে কি নাই. বা মই ভিডিঅ' কলে কৰোঁ, ছাপ'জ মই ক'ৰবাত ওলাই যাব লাগে কাপোৰযোৰে চাই দিবলৈ কোনটো মেটচ হ'ব বা হোৱাট এভাৰ কালাৰ কি মেটচ হ'ব, মাক ভিডিঅ' কল কৰি দিওঁ বা কাৰোবাক কৰি দিওঁ. সেইটো টেকন'লজি কৰি দিয়ে ন গোটেইখিনি? নহয়, মই ভিডিঅ' কল হোৱাটছআপ কল কৰি দিলোঁ বা হোৱাট এভাৰ ভিডিঅ' কল কৰি দিলোঁ, চাই দিলে. আৰু আজিকালিতো এনেকুৱা ছাৰ্ভিচেছ ওলাই গৈছে, বি মাই আইজ বুলি এটা এপ আছে. চ' সেই এপটো দি মানে সেই এপটোত তুমিও এজ এ ভলেণ্টিয়াৰ সোমাই যাব পাৰা, যোনে যিকোনো মানুহ সোমাব পাৰে. সিহঁতৰ তাত কল লাগি যায়. ইটছ আ ওৱান ৱে ভিডিঅ' কল, য'ত মোৰ বেক কেমেৰাৰ পৰা ভিডিঅ'টো তেওঁলোকৰ তাত যায়. তেওঁলোকে চাই পেলাই কৈ দিব পাৰে কি ওলাই আছে স্ক্ৰীণত বা কি দেখা পাই আছে. সেইটো হিচাপত সেইটো তেনেকৈও বহুতখিনি কাম হৈ যায়. তাৰপিছত এআই ডিছক্ৰিপশ্যনছ আহি গ'ল আজিকালি. এতিয়াতো বহুত আগতকৈতো বহুত হেৰি হ'ল এতিয়া. তেনেকৈ বহুতখিনি হৈ যায়. একচুৱেলি পাৰি হৈ যায়. বাকী মই আৰু দুটামান কথা সুধিছোঁ এতিয়া চিয়'ৰ. তোমাৰ মিউজিকেল জাৰ্ণিটোৰ ওপৰত. তুমি সংগীতৰ লগত তুমি এজ এ কীবৰ্ডিষ্ট হিচাপে তুমি কাম কৰি আছা, সংগীতৰ শ্ব' কৰা, তাৰ লগতে আৰু বিভিন্ন আমাৰ অসমৰ জনপ্ৰিয় ছিংগাৰৰ লগতো তুমি কাম কৰিছা, বা মুম্বাইতো তুমি দুটা প্ৰজেক্ট কৰিছিলা ছিংগাৰৰ লগত. অকণমান জানিব বিচাৰিম কেনেকৈ তেওঁলোকৰ লগত সুযোগটো পালা বা কেনেকৈ কাম কৰিব পালা? প্ৰথম ক'ৰ পৰা ষ্টাৰ্ট কৰোঁ, মুম্বাই নে প্ৰথম মুম্বাইৰ পৰা আহোঁ প্ৰথম. মুম্বাইত একচুৱেলি মই গৈছিলোঁ 2017 মানে গ্ৰেগৰী শৰ্মা বুলি এজন ভকেলিষ্ট আছে, গ্ৰেগৰী শৰ্মা. তেওঁৰ লগত তেওঁ আৰু প্ৰাঞ্জল ডেকা বুলি এজন দাদা, প্ৰাঞ্জল ডেকা বুলি, গ্ৰেগদা প্ৰাঞ্জল দা আৰু লাইক ফ্ৰেণ্ডছ আৰু. চ' তেনেকৈ মানে মই প্ৰাঞ্জল দাকো চিনি পালোঁ 2016. চ' উই কেম কুৱাইট ক্ল'জ আৰু গ্ৰেগদাৰ লগতো মই বজায়ে থাকোঁ, মানে উই হেভ এ বেণ্ড অলছ' টুগেডাৰ. ত' গ্ৰেগদাহঁতে মানে মুম্বাই ট্ৰিপ এটা প্লেন কৰিলে বেক ইন 2017 জুলাই. মোক লগ ধৰিলে যে ব'লা মুম্বাই যাওঁ. মই তেতিয়ালৈকে আউট অফ আছাম কেতিয়াও মানে অকলে উইদাউট পেৰেণ্টছ যোৱা নাই. তো কিন্তু যিহেতু গ্ৰেগদাহঁত মানে ফেমিলিৰ লগতো ক্ল'জ হয়, এতিয়াও ক্ল'জ. তো মানে মাহঁতে ভাবিলে ঠিক আছে, মানে সেইকাৰণে এলাউ কৰিলে. যেতিয়া গ্ৰেগদাৰ লগত গ'লোঁ তেতিয়া মোক ক'লে যে আমি ষ্টুডিঅ' পাৰিলে যাম, নাইবা মাইনাদাক লগ কৰি আহিম. তো মাইনাদাৰ লগত গ্ৰেগদাহঁতৰ ভাল আছিলে, কাৰণ গ্ৰেগদা মুম্বাইত আছিলে একচুৱেলি আগতে. চ' আই থিংক যিদিনাখন আমি ঘূৰি আহিছোঁ 30th জুলাই প্ৰবেবলি, তো 29th জুলাই চাগে মই প্ৰথম মাইনাদাৰ তাত গৈছিলোঁ. ফ্ৰাইডে, ইট ৱাজ এ ফ্ৰাইডে ইফ আই হেভ নট মিষ্টেক ইন দ্য ডেটটোতো ফ্ৰাইডে আছিলে অফক'ৰ্চ, ডেটটো 29 জুলাই হ'ব লাগে. ফাৰ্ষ্ট টাইম গৈছিলোঁ তেতিয়া, সেইদিনাখন ফাৰ্ষ্ট চিনাকি হৈছে আৰু মাইনাদাৰ লগত. তেতিয়া মাইনাদাই মানে কথা চথা পাতি বহুত দেৰি কথা পাতিলে, কিবা কিবি প্ৰডাকশ্যন শুনিলেও. এণ্ড দেন মাইনাদাই মোক ক'লে যে কিবা প্লেন আছে নেকি মুম্বাই অহা? মই বোলো প্লেনটো আছে, কিন্তু ৰাস্তা একো বিচাৰি পোৱা নাই, এনেই মন আছে কিন্তু আৰু কেনেকৈ আহোঁ কি নাই. তেতিয়া মাইনাদাই ক'লে তুমি যদি আহি যোৱা আৰু মানে এনেকৈ. মই ফাইনেলি তেতিয়া মাহঁতৰ লগত গ'লোঁ, ডিছকাছ কৰিলোঁ. তো অক্টোবৰত মই মুম্বাই গ'লোঁ আৰু ফাইনেলি. তেতিয়া মাইনাদাৰ লগতে ষ্টুডিঅ'ত মাইনাদাক এছিষ্ট কৰি আছিলোঁ. তেনেকৈ টাৰ্মছটো হ'ল মানে ঘৰুৱা টাৰ্মছেই হৈ গ'ল, মাইনাদাৰ লগত মানে ফেমিলি নিচিনাই হৈ গ'ল. মানে সিহঁতৰ মানে মাইনাদাহঁতৰ ঘৰত গৈয়ে থাকোঁ. মই ডিচেম্বৰত লগ পাইছিলোঁ চাগে ন? তুমি 2018ত পাইছিলা? মই 18 ডিচেম্বৰত পাইছিলোঁ. মই 17ত গৈছিলোঁ, অক্টোবৰ 5 তাৰিখ. চ' সেই আৰু তেনেকৈ ষ্টাৰ্ট হ'ল. আৰু তেতিয়া মই প্ৰথম গৈ মই এই নিজানৰ গান বুলি এখন চিনেমা ওলাইছিলে, সেইখনত মাইনাদাই কাম কৰি আছিলে, মিউজিক মানে কম্প'জিশ্যন আৰু এৰেঞ্জমেণ্ট. তাতে প্ৰথম মই বজাইছিলোঁ. আৰু সেই সময়তে লতাজিৰ নেফিউ হয় বাইজু মংগেশকাৰজী. চ' বাইজুজীৰ এলবাম এটাৰ কাম চলি আছে, মাইনাদাক কৰি আছিলে তেতিয়া. উইথিন ইউ বুলি এলবাম এটা ওলাইছিলে. সেই এলবামটোত মই তেতিয়া ফাৰ্ষ্ট মানে বাইজুজীক তেতিয়া ফাৰ্ষ্ট মই লগ পাইছোঁ আৰু ষ্টুডিঅ'ত. তেতিয়া তেওঁৰ এলবামত মই এটা গান বজাইছিলোঁ ফাৰ্ষ্ট. ত' দ'জ ৱেৰ লাইক মাই ফাৰ্ষ্ট টেষ্টছ আৰু মানে ইফ আই কেন পাছ দ্য টেষ্ট. তাৰপিছত মানে লাহে লাহে কামবোৰ ষ্টাৰ্ট হ'ল আৰু বেলেগ প্ৰজেক্টছত কাম কৰিলোঁ মাইনাৰ লগত তেনেকৈ. আৰু সেই সময়টোতে মই চংকুকো একচুৱেলি মই সেইটো সময়তে লগ পাইছিলোঁ মুম্বাইতে. মানে কোইনচিডেণ্টলি তেওঁ মোক অলৰেডি চিনি পাইছিলে, বিকজ 2012ত মানে আমাৰ এটা বেণ্ড আছিলে চেম্বাৰ বুলি. চ' চেম্বাৰ বেণ্ডটো আমি মানে JECত পাৰফৰ্ম কৰিব গৈছিলোঁ. পাৱাৰ কোড বুলি এটা ফেষ্ট হয় এভৰি ইয়াৰ, এতিয়া হয় নে নাজানো, বাট হয় আৰু ৰক ফেষ্ট এটা হৈছিলে. চ' পাৱাৰ কোডত আমাৰ বেণ্ডটো জিকিছিলে. আৰু সেই সময়ত চংকু মানে JECত তেওঁ হেৰি আছিলে, ষ্টুডেণ্ট আছিলে, পঢ়ি আছিলে.
চ' তেওঁ মানে আমাক তেতিয়াৰ পৰা চিনি পায় আৰু যদিও কথা একো পতা হোৱা নাছিলে চ' 2017 তেতিয়া আমি জানো আৰু শংকুৰাজ কোঁৱৰ বুলি কোনোবা এজন ওলাইছে জলপ্ৰপাত খুব পপুলাৰ হৈছে মানে আমি মানে একদম বিগ ফেন আৰু তেতিয়া মানে শংকুৰাজ কোঁৱৰ বুলি কোনোবা মানে ওলাইছে আৰু শুনিছোঁ আৰু ছাডেনলি মানে মোক ফোন কৰিলে এনেকৈ মুম্বাইত যোৱাৰ পিছত এদিন মানে যে মই লগ পাব বিচাৰিছোঁ এনেকৈ মইতো ফুলি গৈছোঁ আৰু মানে শংকুৰাজ কোঁৱৰ আহি আছে লগ কৰিবলৈ মানে ইটছ এ বিগ থিং মানে বিকজ হি ইজ দ্য শংকুৰাজ কোঁৱৰ আৰু চ' মই সেইটো সময়ত লগ পালোঁ আহিছিলে মোৰ ৰুমত আহিলে তাৰপিছত আৰু মাইনাদাকো লগ পালে সেই তেনেকৈ বণ্ড এটা হ'ল মানে তেতিয়াই মই গম পালোঁ যে একচুৱেলি মানে তেওঁ মোক আগৰ পৰাই চিনি পায় বা তেনেকুৱা ধৰণৰ মানে হেৰিটো মানে আগত নাজানিছিলোঁ মই চ' তাৰপিছত মুম্বাইতো প্ৰজেক্টছবোৰ কৰিছে মাইনাদাৰ লগত থাকি মাইনাদাই যিখিনি কাম কৰিছিল মাইনাদাক এছিষ্ট কৰি আছিলোঁ বিভিন্ন ধৰণৰ প্ৰজেক্টছ ইণ্ডি প্ৰজেক্টছ বেছিকৈ কৰিছিলোঁ বাট কৰিছিলোঁ আৰু কিছুমান আৰু মাৰাঠী মুভি এখনতো অকণমান প্ৰগ্ৰেমিং কৰিছিলোঁ তাবলা বজাইছিলোঁ তেনেকৈ বহুত ধৰণৰ কিবাকিবি প্ৰজেক্টছ কৰিলোঁ আৰু বাইজুজিৰ এলবামটোতো দুটামান গানত বজালোঁ তাৰপিছত মুম্বাইৰ পৰা তাৰপিছত কৰোণাৰ টাইমততো গুচি আহিলোঁ আনলক প্ৰক্ৰিয়া যেতিয়া ষ্টাৰ্ট হৈছিলে আৰু সেই তাৰপিছত 2021 একচুৱেলি শংকুৱে যেতিয়া বিহু শ্ব' কৰা ষ্টাৰ্ট কৰিলে সেই সময়ত তেওঁলোকৰ বেণ্ডত সৌৰভ বুলি এজন কীবৰ্ডিষ্ট আছিলে সৌৰভ মিশ্ৰা বুলি খুব ভাল কীবৰ্ড প্লেয়াৰ হয় মানে ভাল বজায় বাট সেই সময়ত তেওঁ আই থিংক আচাৰ্য বৰপাত্ৰৰ লগত বিহু শ্ব'ত বজাবলৈ গ'ল নেকি বিকজ হয়তো তেওঁ নাজানিছিলে শংকু শ্ব' কৰিবনে নাই চ' সেই সময়ত তেওঁ চাগে আচাৰ্য বৰপাত্ৰৰ লগত গ'ল আৰু শংকুৱেও চাগে সেইটো সময়ত ডিচাইড কৰিলে যে বিহু শ্ব' কৰিব বুলি তেওঁলোকক কীবৰ্ডিষ্ট লগা হৈছিল যে সৌৰভে চাগে মোৰ কথা ক'লে চ' তেনেকৈ মোক এপ্ৰ'চ কৰিলে যে ফ্ৰী আছা নেকি মানে বজাবা নেকি তো মইতো মানে মোৰ কাৰণে ইটছ এ বিগ থিং আৰু মানে শংকুৰাজ কোঁৱৰে মোক ফোন কৰিছে টু প্লে ইন হিজ বেণ্ড দেটছ এ হিউজ থিং আৰু মোৰ কাৰণে মানে ইটছ এ গ্ৰেট থিং মানে চ' মই মানে না ক'ব নোৱাৰিলোঁ মানে চ' মই ক'লোঁ আফটাৰ দেট ৱাজ সেইটো একচুৱেলি বিহুত জাষ্ট টেম্পৰেৰী বজাই আছিলোঁ মই ভবা নাছিলোঁ আৰু সেইটোৱে গৈ পেলাই পিছত পাৰ্মানেণ্ট হৈ যাব বুলি বিকজ মই জাষ্ট এনেই বিহুত ছাবষ্টিটিউট হিচাপেহে গৈছিলোঁ যিহেতু সৌৰভে ইফালে বজাই আছিলে তেওঁ তাৰপিছত বিহু শেষ তাৰপিছত ময়ো মানে ক'লোঁ আৰু যে ভাল লাগিল শ্ব' মানে ভাল লাগিল আকৌ হয়তো কেতিয়াবা হ'ব মানে হোৱাট এভাৰ ইটছ লাইক চ' তাৰপিছত তেওঁলোকৰ নেক্সট শ্ব'ত মানে এনেকৈ মোকেই মাতি দিলে আৰু চ' মানে মই আই ৱাজ লাইক কাইণ্ড অফ ছাৰপ্ৰাইজ আৰু যে মোক মানে পাৰ্মানেণ্টলি হেৰি কৰিলে মানে ল'লে আৰু ইন দ্য বেণ্ড ইনক্লুড কৰিলে চ' তাৰপিছৰ পৰা বজাই আছোঁ আৰু তেনেকৈ অ'কে তোমাৰ লগত এটা ইনষ্ট্ৰুমেণ্ট আছে মই অকণমান সেইটো আজি শুনিম মই অলপ আগবঢ়াই দিছোঁ এতিয়াই শুনিবা নেকি এইটো শুনিব নেকি এবাৰ শুনি লওক হয় নেকি তাৰ লগতে তাত আৰু কথা পাতিম অলপ মই আঙুঠিকেইটা খুলি দিওঁ নেকি এইটো মই খুলি দিয়া অ'কে আমাৰ আঙুঠিকেইটা খালি আছে থৈ লওঁ এই আঙুঠিকেইটা থৈ লওঁ নহ'লে বজাব নোৱাৰি আচ্ছা দিগদাৰ মানে অ'কে মই লৈ লওঁ চ' এইটো উল্টা হৈ আছে এনেকৈ চ' এক ছেকেণ্ড অ'কে চ' এইটো কি এইটো একচুৱেলি টাং ড্ৰাম বুলি কয় এনেকৈ লৈ লওঁ নেকি চ' টাং ড্ৰামটো ইটছ এ ৰিদমিক ইনষ্ট্ৰুমেণ্ট হয় বাট এট দ্য ছেইম টাইম ইটছ মেলডিক আৰু ইয়াত চব এটা পাৰ্টিকুলাৰ স্কেলত বন্ধা থাকে বিভিন্ন ধৰণৰ স্কেল থাকে নাও দিছ ইজ দ্য কি অফ চি মেজৰ এণ্ড ইটছ একচুৱেলি চি মেজৰ পেণ্টাটনিক স্কেল হয় চ' পেণ্টাটনিক স্কেলৰ বুজা যায় ইয়াত প্ৰথম কথা ভুল নোট কেতিয়াও নাবাজে বিকজ ইটছ পিয়'ৰলি এটা স্কেলত বন্ধা আছে আৰু এইটো ইনষ্ট্ৰুমেণ্ট বজাই ভাল লাগে বিকজ ইটছ ভেৰি থেৰাপিউটিক মানে শুনি ভাল লাগে মানে ইটছ মোৰ লাইক কিবা এটা হিলিং হয় চাউণ্ডটো চ' মই মুম্বাইত থাকোঁতে লৈছিলোঁ এইটো ফাৰ্ষ্ট টাইম দেখিছিলোঁ চ' বস্তুটো এনেকুৱা বজায়
it feels really good মানে so ভাল লাগে মানে এনেকুৱা বস্তু পালে বজাই থাকিব মন যায় মানে you can keep playing একদম এনেকুৱা লাগিছে মোৰ এই পাহাৰৰ একদম নিৰ্জানত এনেকুৱা ধৰণৰ চাউণ্ড কিছুমান বাজি থাকে ন থেংক ইউ ভাল লাগে সঁচাকৈ বহুত ভাল লাগিছে দিয়া এইটো দিয়াচোন মই ৰাখি দিছোঁ বাৰু so এই আৰু মই কেতিয়াও কোনো পডকাষ্টৰ এইটো ইনষ্ট্ৰুমেণ্ট বজোৱা নাই ভাবিলোঁ আজি প্ৰথম আৰু মোৰ এনেই আৰু অকণমান ভাবিলোঁ ফৰ এ চেঞ্জ নাই সঁচাই ভাল লাগিছে আচ্ছা শুনা তোমাক মই এটা কথা সুধিছোঁ আমাৰ লাইফত ধৰা নিগেটিভ হওক পজিটিভ হওক বিভিন্ন ধৰণৰ ইনচিডেণ্ট ঘটে কোনোবা মানুহৰ ক্ষেত্ৰতে হওক বা কিবা আমাৰ কামৰ ক্ষেত্ৰতে হওক তোমাৰ লাইফত এনেকুৱা কিবা ইনচিডেণ্ট হৈছিল নেকি নিগেটিভ হওক পজিটিভ হওক তুমি যিটো বস্তু পাহৰিব নোৱাৰা কেতিয়াও বা কেতিয়াবা ভাবিলে তোমাৰ নিজকে আৰু দুগুণ মানে এনেকুৱা ফিল হয় যে নাই হয় মই মানুহক এইটো বস্তু কৰি দেখাব পাৰিবই লাগিব মই এনেকুৱা ধৰণৰ কেতিয়াবা ফিল হয় নেকি ভাবিলে কিবা এনেকুৱা কিবা আছে নেকি ইনচিডেণ্ট নেগেটিভ ইনষ্টেঞ্চ থাকে কিন্তু কিছুমান ইনষ্টেঞ্চ আছে যিবোৰ মই একচুৱেলি এতিয়া বৰ্তমান ক'বলৈ ৰেডি নহয় টু বি অনেষ্ট মানে ৰাইট নাও কিন্তু কিছুমান পজিটিভ এক্সপিৰিয়েঞ্চ হৈছে মই যিবোৰ শ্বেয়াৰ কৰিব পাৰোঁ যেনেকৈ লাষ্ট ইয়াৰ মানে মই কহিমা গৈছিলোঁ চ' কহিমাত মানে এটা শ্ব' হৈছিলে ব্ৰিলান্তে পিয়ানো ফেষ্টিভেল বুলি চ' দেট ৱাজ তাতে মানে মোক পিয়ানো পাৰফৰ্ম কৰিবলৈ মাতিছিলে এণ্ড সেইটো এটা মোৰ কাৰণে পজিটিভ এক্সপিৰিয়েঞ্চ আছিলে বিকজ মই ফাৰ্ষ্ট টাইম অকলে এনেকুৱা এটা জেগাত গৈছোঁ এতিয়া মুম্বাইত মই অকলে গৈছিলোঁ যদিও মুম্বাইত সদায় মাইনাদাহঁত আছিলে বা সেইটো বিল্ডিঙতে যাওঁ মাইনাদাহঁতৰ ঘৰো তাৰ ওচৰতে ৱাকিং ডিষ্টেঞ্চ হয় বা আহিলে ৰিচিভ কৰি ল'লে মানে এটা ফেমিলিয়াৰিটি আছে ন জেগাটোলৈ আৰু মুম্বাইত অলৰেডি মই থকা জেগা এটাতহে গৈ আছিলোঁ য'ত মই আছিলোঁ চ' মই জেগাবোৰো অকণমান পপুলাৰ মানে ফেমিলিয়াৰ আছিলোঁ বা মই জানো এইখিনিৰ পৰা এইখিনিয়ে যাব লাগিব তো কহিমা ৱাজ এ ভেৰি পজিটিভ য়েট আই ডোণ্ট নো মানে কেনেকৈ বুজাম মানে অকণমান এক্সপিৰিয়েঞ্চটো বেলেগ ধৰণৰ আছিলে এতিয়া চবেই অলপ স্কেপ্টিকলো হৈ আছিল অকলে যাবলৈ দিগদাৰ হ'ব নেকি আই ৱাজ লাইক নাই মই অকলে যাম চ' মই সেই কনফিডেঞ্চটো মানে মোৰ আছিলে আৰু মই বিচাৰিছিলোঁ যে মই অকলে যাওঁ বিকজ আই ৱান্টেড টু এক্সপিৰিয়েঞ্চ দিছ যে ইমান কি প্ৰব্লেম আছে যে মানে অকলে যাব নোৱাৰিম একজেক্টলিনো কি হ'ব পাৰে হোৱাট কুড বি দ্য ৱৰ্ষ্ট পচিবল চিনাৰিঅ' যে মানে মই অকলে একচুৱেলি যাব নোৱাৰিম বাট আই ৱেণ্ট চ' তাতে গৈ অকলে ফাৰ্ষ্ট অফ অলটো অভিয়াছলি সিহঁতে ৰিচিভ কৰিবলৈ মানুহ আহিছিলে এস্কৰ্ট কৰিবলৈ মানুহ আহিছিলে দেটছ এ ডিফাৰেণ্ট থিং সেইটো বিকজ অভিয়াছলি সেইটোতো যিকোনো মানুহক আহিব এতিয়া তুমি এটা আননোন জেগাত গৈছা তোমাক কোনোবাই মাতিছে হস্পিটেলিটি মানুহটো আহিবই ন ৰিচিভ কৰিবলৈ আহিব বা কিবা চ' দেটছ এ প্ৰিটি নৰ্মেল থিং বাট সেই তাতে যোৱা হোটেলত ফাৰ্ষ্ট টাইম মই কিবা এখন হোটেলত তেওঁলোকে বুকিং কৰি দিছে মই অকলে 3 days মই I think 3 days মই অকলে আছিলোঁ য়েছ 3 days য়েছ ৰাইট 3 days মই অকলে হোটেলত আছিলোঁ তেওঁলোকে খালি আহে শ্ব' টাইমত লৈ যায় এস্কৰ্ট কৰি লৈ আনে বা সেইখিনি কৰে সেইখিনিতো অভিয়াছলি চব এনেও কৰে চবৰে তো মই হোটেলত যোৱা খানা চানা নিজে অৰ্ডাৰ কৰা নিজে নিজক ছাৰ্ভ কৰা খোৱা সেইবোৰ বস্তু মানে মোৰ কাৰণে ইট ৱাজ এ ভেৰি নিউ কাইণ্ড অফ এক্সপিৰিয়েঞ্চ মানে যিবোৰ মানে কেতিয়াও হোৱা নাছিলে এণ্ড আই থিংক ইটছ এ ভেৰি পজিটিভ এক্সপিৰিয়েঞ্চ এণ্ড ইট মেক্স ইউ মোৰ
কনফিডেণ্ট এবাউট চাৰ্টেন থিংছ যে কিছুমান বস্তু মানে মানুহে মেনেজ হৈ যায় মানে যদিও মানে ভয় খায় বা কিবা হয় বাট when you fall into the thing no মানে মেনেজ হৈয়ে যায় মানে you will find some or the other way to মানে সেই বস্তুটোক ডিল কৰিবলৈ কিবা নহ'লে কিবা এটা ৰাস্তা ওলাই যায় আৰু দেট ৱাজ এ ভেৰি পজিটিভ এক্সপিৰিয়েঞ্চ তাৰপিছত মই বেংগলোৰ গৈছিলোঁ যোৱাবাৰ ইণ্ডিয়া ইনক্লুজন ছামিট বুলি এটা ছামিট হৈছিলে তাতে একচুৱেলি থেংকছ টু জয় বৰুৱা জয়দাই মোক একচুৱেলি সেইটো ছামিটৰ কথা ক'লে আৰু তাত মোক বজাবলৈ ক'লে বেণ্ড এছেম্বল কৰি তো মই মোৰ মুম্বাইৰ কিছুমান ফ্ৰেণ্ডছ আছিলে তেওঁলোকো VI হয় ভিজুৱেল ইম্পেয়াৰ্ড চ' তেওঁলোকক বেণ্ডটো এনেকৈ এছেম্বল কৰি আমি গোটেইকেইটাই মিলি এটা শ্ব' কৰিলোঁ এণ্ড উই গট ষ্টেণ্ডিং অভেশ্যন বাৰু ইন দ্য শ্ব' চ' তাতে কমপ্লিটলি ডিফাৰেণ্ট এক্সপিৰিয়েঞ্চ কাৰণ সেইটো এটা এনেকুৱা ছাবমিট এটা মই এটেণ্ড কৰা নাছিলোঁ আৰু মই ভাবোঁ সেনেকুৱা ধৰণৰ ইনক্লুজন ছাবমিট ডিচেবিলিটি ইনক্লুজন ছাবমিট এটা এটেণ্ড কৰা মানুহৰ কাৰণে বহুত দৰকাৰ মই ভাবোঁ মানে তাত বিভিন্ন ধৰণৰ মানুহ আহে ডাঙৰ মানুহ আহে প্লাছ এট দ্য ছেইম টাইম পিপল উইথ ডিচেবিলিটিজ ফ্ৰম অল ৱৰ্কছ অফ লাইফ অল ডিফাৰেণ্ট কাইণ্ডছ অফ ডিচেবিলিটিজ মানুহবোৰ আহে পাৰফৰ্ম কৰে কোনোবাই হয়তো আৰ্ট এণ্ড ক্ৰাফ্ট কৰে কোনোবাই মিউজিক কৰে কোনোবাই কিবা কৰে চ' বিভিন্ন ধৰণৰ এক্সপিৰিয়েঞ্চ হয় সেই বস্তুটোৰ পৰা মানুহৰ বহুত পাৰ্চেপশ্যনছ চেঞ্জ হয় আৰু বহুত পাৰ্চপেক্টিভছো চাগে সলনি হয় মই ভাবোঁ সেইকাৰণে তেনেকুৱা ধৰণৰ এটা ইভেণ্ট এক্সপিৰিয়েঞ্চ কৰাটো বহুত মানুহে মইতো নিজক এটলিষ্ট লাকি ক'ম যে আই ৱেণ্ট টু দিছ মানে আই কুড গ' দেয়াৰ এণ্ড এক্সপিৰিয়েঞ্চ দিছ মানে মোৰ খুবেই ভাল লাগে বঢ়িয়া লাগিলে মানে দুদিন থাকিলোঁ তাতে 3 দিনে থাকিলোঁ একচুৱেলি নৱেম্বৰ 2nd 3rd and 4th চ' 5th ঘূৰি আহিছিলোঁ চ' বঢ়িয়া লাগিলে সেইটো এটা বাৰু মই অকলে যোৱা নাই দাদা এজন গৈছিলে লগত লিয়ান শৰ্মা বুলি লিয়ানদা গৈছিলে চ' উই আৰ লাইক টুগেডাৰ বাট ষ্টিল মানে ইট ৱাজ এন এমেজিং এক্সপিৰিয়েঞ্চ মানে অভাৰঅল বঢ়িয়া লাগিলে মানে আৰু লেটলি আই ৰিয়েলাইজ ট্ৰেভেলিং ভাল লাগে মানে কিবা নিগেটিভ এক্সপিৰিয়েঞ্চ কিবা শ্বেয়াৰ কৰিব পাৰি নেকি ইমান মনত নাথাকে আৰু যিকেইটা মনত আছে সেইকেইটা মানে বৰ্তমান টু বি অনেষ্ট মই ৰেডি নহয় টু শ্বেয়াৰ পাব্লিকেলি মানে আছে ডেফিনেটলি আছে বহুত নট চ' হিলিং এক্সপিৰিয়েঞ্চেছো আছে বাট যিবোৰৰ পৰা এতিয়াও চাগে মই ভালকৈ হিল হোৱা নাই চ' ইট উইল টেক চাম টাইম কিন্তু মানে আই প্ৰবেবলি উডন্ট ৱান্ট টু শ্বেয়াৰ পাব্লিকেলি সেইটোৱে আৰু অ'কে তুমি যেতিয়া কিবা এখন মুভি চোৱা বা তোমাৰ খেলা চোৱা ক্ৰিকেট খেল ভাল পোৱা নে ক্ৰিকেট চাইছিলোঁ এটা সময়ত কিন্তু মই পিছত মানে গেমছৰ পৰা কিবা নাজানো কিয় মই ডিটাচ হৈ গ'লোঁ কেনেকৈ হ'লোঁ কিয় হ'লোঁ ময়ো নাজানো ডিটাচ হওঁতে এতিয়া এইটো মোৰ ইণ্টাৰেষ্টটো নোহোৱা হৈ গ'ল মানে চামহাও এটা সময়ত কিন্তু বহুত ইণ্টাৰেষ্টেড আছিলোঁ মই আজিকালি মোৰ নপৰেই মানে আই ডোণ্ট নো কেনেকৈ ডিটাচ হৈ গ'ল কেতিয়া হ'ল সৰুতেই হ'ল আফটাৰ মেট্ৰিক চাগে নাজানো কেনেকৈ কিছুমান বস্তু নিজে নিজে চেঞ্জ হৈ যায় মানুহৰ মানে ছাবকনচিয়াছলি চেঞ্জ হৈ যায় যিটো মানে কনচিয়াছ এফৰ্ট দি পেলাই কৰা নহয় বা গম পোৱা নাযায় কিন্তু মানে হৈ যায় যে তো বুজিছোঁ একো নাই তুমি যেতিয়া ফিল্ম চিনেমা হলত এখন ফিল্ম চাব যোৱা বা ফেষ্টিভেল যদি হয় ছাপ'জ যি আমাৰ পূজা হওক এনেকুৱা দুৰ্গা পূজাই হওক বা যি পূজা হওক তুমি যেতিয়া বাহিৰত তুমি যেতিয়া চাব যোৱা তেতিয়া তোমাৰ মনটোৱে কেনেকুৱা লাগে তেতিয়া সেই মুহূৰ্তত ভাল লাগে আৰু যিখিনি পাৰোঁ বুজি যিখিনিতো লগত যিবিলাক মানুহ থাকে তেওঁলোকেতো কিছুমান বস্তু ডিছক্ৰাইব কৰিয়ে দিয়ে যিখিনি কৰে সেইখিনি এটলিষ্ট বুজি পাওঁ অভাৰঅল ভাল লাগে আৰু এটলিষ্ট ওলাই যোৱা হয় ফেষ্টিভেলছ আৰু তুমি দেখা পোৱা বা নোপোৱা সেই এটমছফিয়াৰটোৰ কাৰণে এটা ভাল লাগে আৰু মানে এটা এটমছফিয়াৰ বেলেগ হয়ে ন মানে এনি টাইম ঘৰত থকা যায় মানে ফেষ্টিভেল বুলি ক'লে ইটছ নট অনলি এবাউট দ্য চাইট ছিইং ন যেনেকৈ মই এটা এক্সাম্পল দিওঁ দুৰ্গা পূজা ইজ নট অনলি এবাউট অফক'ৰ্ছ ইটছ অলছ' দ্য পূজা থিং সেইটোতো হয়েই বাৰু বাট দুৰ্গা পূজাৰ এটা মেইন ফেক্টৰ আৰু এটা ফেক্টৰ থাকে উইচ কুড বি নট এবাউট ছিইং বাট টেষ্টিং ফুড যেনেকৈ চাট থাকে জিলেপি চাট হয় মানে পূজাৰ মণ্ডপ চণ্ডপ ওচৰত এনেকৈ চাট দিয়ে সেইবিলাক খাবলৈ মানে সেইটো এটা সেই পৰিৱেশটো তুমি এনেইতো ফটককৈ পোৱা নাযায় ন দেট ইজ অলছ' পাৰ্ট অফ দ্য ফেষ্টিভিটি কিন্তু সেইটো কাৰণে দেখিব নালাগে ন কিন্তু সেই পৰিৱেশটো এনি নৰ্মেল হেৰি এটাতো নাপায় ন ফটককৈ পূজাতহে পোৱা যায় তো সেইটো এটা পৰিৱেশ সেইটোতো এটা মানে উই কেন অলছ' এক্সপিৰিয়েঞ্চ ডেট ন তেনেকুৱা ধৰণৰতো এক্সপিৰিয়েঞ্চ মানুহৰ হয় চ' ফেষ্টিভেল ইজ নট জাষ্ট এবাউট চাইট ছিইং মানে ইটছ নট অনলি এবাউট হোৱাট ইউ কেন চি ন আৰু বহুত ফেক্টৰ্ছ থাকে
শুনাটোতো এটা ফেক্টৰ হয় ফেষ্টিভেলত তুমি যিবিলাক বস্তু শুনা যায় এতিয়া পূজাৰে এতিয়া ছাপ'জ ঢাকটো বাজি আছে কিবা বাজি আছে নৰ্মেল এটা চিটুৱেশ্যনতো এইটো শুনা নোপোৱা ন তো সেইটোতো এটা বেলেগ এক্সপিৰিয়েঞ্চ হৈ যায় সেই সময়খিনিৰ কাৰণে চ' সেইটোতো এটা এনচেণ্টিং মানুহৰ কাৰণে বঢ়িয়া এক্সপিৰিয়েঞ্চ হ'ব পাৰে চ' ৱাই অনলি এবাউট চিইং মানে চ' আচলতে there are a lot of areas to focus on মানে hearing is also a different part tasting is a different experience hearing is a different experience so বহুত এক্সপিৰিয়েঞ্চ থাকে মানে অকল দেখা নহয় মানে yes I miss out on one part definitely but awarenessটো থাকে আৰু মানে আৰু কোনোবাইতো কৈয়ে দিয়ে আৰু কি হৈ আছে আৰু কিছুমান বস্তুটো শুনিও গম পাই যায় মানুহৰ ভিৰটোতো শুনিও গম পোৱা যাব চাব নালাগে পূজাখন যে হৈ আছে সেইটো একচুৱেলি চাব নালাগেতো শুনিও গম পায় কাৰণ পূজা মণ্ডপত যেতিয়া কোনোবা মন্ত্ৰ পঢ়িব পূজাটোতো হৈ থকাটো গমেই পাব প্লাছ গোন্ধটো তাৰ এটা নিজৰ এটা ডেফিনিট এটা স্মেল থাকে এটা ফ্ৰেগ্ৰেঞ্চ থাকে ন যিটো তুমি এনেইতো নোপোৱা তুমি যেতিয়া মই মাজতে এটা কথা সুধিছোঁ তুমি যেতিয়া শংকুৰাজ দাস শ্ব' হওক বা যি নহওক তুমি যেতিয়া শ্ব' কৰি থাকা তুমি একদম পূৰা যিটো মানুহৰ ফ্ৰণ্ট ছাইডত মানুহৰ একদম ক্ৰেজ পূৰা একদম তেতিয়া কেনেকুৱা লাগে ভাল লাগে কিন্তু কেতিয়াবা মই গম নাপাওঁ ইনিয়াৰ পিন্ধি থাকোঁ যে আকৌ সুধিবলগীয়া হয় ক্ৰাউডটো কেনেকুৱা আছিলে কি পিন্ধি থাকা ইনিয়াৰ্ছ পিন্ধি থাকোঁ ন কেতিয়াবা শুনা নাপাওঁ মানে কেতিয়াবা শুনা পাওঁ এনেই গম পাওঁ ভাইবটো যে ভালেই আছে ক্ৰাউডটো মানে ক্ৰাউড আছে তথাপিও মানে একদম প্ৰপাৰলি কিছুমান বস্তু গম নাপাওঁ ন তো মেটছবোৰক সুধি দিওঁ আৰু আজি ক্ৰাউডটো কেনেকুৱা আছিলে সিহঁতে আজি ভাল আছিলে আজি মানে বঢ়িয়া আছিলে কৈ দিয়ে আৰু বাট এনেই ভাইবটো ফিল কৰোঁ অকণমানটো ফিল কৰোঁৱেই বাৰু ভালেই লাগে যদি তোমাক ছাপ'জ কালি কিবা এটা ছুপাৰ পাৱাৰ দিলে যিটো পাৱাৰৰ থ্ৰুৰে তুমি ধৰা গোটেই পৃথিৱীখন দেখা পালা মোক নালাগে এইটো ঘৰ কিয় বেলেগ ছুপাৰ পাৱাৰ হ'ব পাৰে কিয় নালাগে কিয় ফিল কৰা নালাগে বুলি বিকজ ইটছ অ'কে মানে মোৰ ইমান একো ডিফাৰেঞ্চ পৰা নাই ন মানে নেদেখিলেও ইমান এটা ডিফাৰেঞ্চ পৰা নাই তাতকৈ যদি মোক এনেকুৱা এটা পাৱাৰ দিয়ে যে মই যিখিনি কৰিব পৰা নাই সেইখিনি কৰিব পাৰোঁ ডেটছ ইনাফ মানে কি দেখাটোলে নহয় আৰু মোক খালি যিখিনি বস্তু মই কৰি আছোঁ সেইখিনি ভালকৈ কৰিব পৰাকৈ হ'ব লাগে আৰু বাছ দেখা পাৱাৰটো যে লাগিব মোক এইটো নেচেচেৰী নহয় মানে মই ইমান এটা ফিল কৰা নাই মানে য়েছ কিছুমান বস্তু মিছ আউট হয় আই মিছ আউট অন এ লট অফ থিংছ বাট হ'ব আৰু মানে এইটো মানে আই এম নট উইলিং টু হেভ এ ছুপাৰ পাৱাৰ টু চি আৰু মানে হ'ব কিবা তাতকৈ বেলেগ ছুপাৰ পাৱাৰ হ'ব পাৰে মে বি ৰিডিং পিপলছ মাইণ্ডছ I would be more interested in reading people's minds. I would be more interested in teleportation. I would be more interested if I could fly. But seeing hobo or iman that's a very common superpower mane everybody sees hoy jabo etu kiba beleg hobo lage superpower super শব্দটোৱে যেতিয়া আছে পাৱাৰ তো সেই পাৱাৰটো কিবা বেলেগ পাৱাৰ হ'ব লাগিব ন যেটো সবে মই এটা কথা সুধিছোঁ তুমি যেতিয়া সৰু আছিলা যেতিয়া তুমি একেবাৰে সৰু আছিলা ধৰা 5 বছৰ বা 10 বছৰ বয়সৰ ভিতৰত আৰু তুমি ধৰা একো দেখা পোৱা নাছিলা সেই মুহূৰ্তত মই সুধিছোঁ যে কথাটো অনুভৱটো জানিব বিচাৰিছোঁ তোমাৰ লগ বন্ধুৰ লগত ধৰা ফুৰিবলৈ যে গৈছা বা কিবা চাবলৈ গৈছা তো সিহঁতে পুৰা এনজয় কৰিছে তোমাৰ সেই মুহূৰ্তত কেনেকুৱা ফিল হৈছিলে 5 বছৰ বা 10 বছৰ বয়সত মোৰ সেইটো ফিল হোৱাই নাই বিকজ সেইটো সময়ত মোৰ যিখিনি বন্ধু আছিলে চবটো ব্লাইণ্ডে আছিলে সব ভিজুৱেল ইম্পেয়াৰ্ড আছিলে বিকজ মইতো সেইটো সময়ত ভিজুৱেল ইম্পেয়াৰ্ড স্কুলতে পঢ়িছিলোঁ কেতিয়া ফিল হৈছিলে তোমাৰ সেইটো যেতিয়া মই জেনেৰেল স্কুলত গৈছোঁ তেতিয়াতো আই থিংক মই জেনেৰেল স্কুল যোৱাৰ পিছত মোৰ বহুত চেঞ্জ হৈ গ'লোঁ মই বিকজ সেই এক্সপিৰিয়েঞ্চটো মোক বহুত চেঞ্জ কৰি দিলে মানে ইনিচিয়েলি আই ৱাজ এ ভেৰি ডিফাৰেণ্ট পাৰ্চন যেতিয়া মই জেনেৰেল স্কুলত প্ৰথম গ'লোঁ তেতিয়া গম পালোঁ যে বহুত বস্তু ইনক্লুচিভ নহয় বহুত ক্ষেত্ৰত আমাক ডিপ্ৰাইভ কৰা হয় মানে মোক আকৌ ব্লেম কৰা নাই তেতিয়া মানুহৰ ইমান এৱেৰনেছো নাছিলে ভয় আছিলে সেইবিলাক আৰু থাকে কিন্তু বহুত ক্ষেত্ৰত মানে ডিপ্ৰাইভ কৰা হয় ফাৰ্ষ্ট অফ অল মই যেতিয়া কম্পিউটাৰ ৰুমত প্ৰথমবাৰ গৈছিলোঁ মোক মানে ফাদাৰে ক'লে যে no he is not supposed to be in this room what will you do here so উলিয়াই দিলে কিন্তু মইতো ফুল কনফিডেঞ্চত কৈছিলোঁ বিকজ মই যে ফুল কনফিডেঞ্চ মানে অবভিয়াছলি দেট ৱাজ হেৰি আৰু মই মানে এটা বেলেগ এটা জছত গৈছিলোঁ যে মানে মই পাৰিম মানে কম্পিউটাৰটো ইউজ কৰিব পাৰিলোঁ বাৰু পিছত বাট মই ভাবিছিলোঁ মই মাউচেদিও পাৰিম হয়তো মই আই উইল হেভ টু প্ৰবেবলি ৱাচ মানে চি দ্য মনিটৰ ভেৰি ক্ল'জ বাই বিকজ মই ভিডিঅ' গেমছ খেলিছিলোঁ তেতিয়া অলপ চ' মই মানে একদম টিভিৰ ওচৰত গৈ চাই খেলিবলগীয়া হয় তেনেকুৱা মানে একদম অলপ ভিজন আছিলে কিবা কিবি অকণমান দেখা পাওঁ আৰু মানে চ' সেইটো ফ'ল' কৰি কিনি ট্ৰাই কৰিছিলোঁ কিছুমান গেমত অলপ প্ৰপাৰলি গম পায় আৰু
চ' আই ইউজ টু থিংক থিংছ ৱে দেট ইজি আৰু চ' মই মানে পটককৈ গুচি গৈছিলোঁ ৰুমত তো থিয়ৰী পঢ়িছিলোঁ প্ৰেক্টিকেলৰ পৰা উলিয়াই দিলে তাৰপিছত I had no access to sports and games because I was the only person who was blind in মানে তাতে স্কুলত চ' সেইবোৰৰ পৰা মোক ডিপ্ৰাইভ বুলি ক'ব একচুৱেলি ভাল নালাগে শব্দটো মানে এইটো অলপ তেওঁলোকক হেৰি কৰাৰ নিচিনা বাট হোৱাট এভাৰ মানে আই হেড ন' এক্সেছ টু স্পৰ্টছ এণ্ড গেমছ তো ড্ৰিল পিৰিয়ডত তেওঁলোকে যেতিয়া খেলিব যায় আই ইউজ টু চিট মানে মোক এটা কৰ্নাৰত বহাই দিয়া যায় চ' অকলে অকলে এটা কৰ্নাৰত বহি থাকোঁ চাই থাকোঁ আৰু তেওঁলোকে চাই থাকে চ' দেট ৱাজ এ ভেৰি ডিপ্ৰেছিং টু বি অনেষ্ট এক্সপিৰিয়েঞ্চ মানে যিটো বস্তুৱে মোক চাগে বহুত ক্ষেত্ৰত সলনি কৰি পেলালে ইন চাৰ্টেন ৱেজ নহ'লে মই নাও আই এম এ ভেৰি কুৱাইট পাৰ্চন কাইণ্ড অফ চাইলেণ্ট মই ইমান বেছি একচুৱেলি এতিয়াহে পেকপেকাই আছোঁ কিন্তু মই ইমান কথা নকওঁ একচুৱেলি মষ্ট অফ দ্য টাইম অকলেই থাকোঁ সেই বস্তুটো চাগে মোৰ তেতিয়াৰ পৰাই লাহে লাহে ডেভেলপ হ'ল আৰু আই ইউজ টু লং ফৰ দেট নৰ্মেল কাইণ্ড অফ ফ্ৰেণ্ডশ্বিপ য'ত এভৰিবডি ইউজ টু লাইক আৰে ইয়াৰ চলতে ইয়াৰ ইধৰ চলতে মানে দেট হতাই নহয় এটা লগ বন্ধুবিলাকৰ এটা থাকে য'ত মানে ইটো সিটো ঘৰত যায় কিবা ক'ৰবাত ওলাই গ'ল কিবা তো আই ইউজ টু লং ফৰ দেট মানে দেট কাইণ্ড অফ এ নৰ্মেলচি কাইণ্ড অফ এ লাইফ উইচ আই চি চ' এতিয়া মই কিছুমান বস্তু পাইছোঁ যিবোৰ বেলেগ ল'ৰা ছোৱালীৰ কাৰণে ভেৰি নৰ্মেল বাট মোৰ কাৰণে নৰ্মেল নহয় মানে মোৰ কাৰণে দে আৰ এক্সট্ৰা অৰ্ডিনাৰী মানে যিটো বেলেগ ল'ৰা ছোৱালীৰ কাৰণে বা বেলেগ মোৰ লগ বন্ধুৰ কাৰণে একচুৱেলি একোৱেই নহয় কিন্তু মোৰ কাৰণে ইটছ এ ভেৰি ভেৰি বিগ থিং বিকজ মই সেইবোৰ বস্তু সৰুৰ পৰাই কেতিয়াও নাপালোঁ মানে চ' নাও এতিয়া যদি মই সেনেকুৱা এটা এটমস্ফিয়াৰ অকণমানো যদি মই কাৰোবাৰ লগত ফ্ৰেণ্ডলি এটা মোক কোনোবাই ফ্ৰেণ্ডলি এপ্ৰ'চ এটা দিয়ে বা সেনেকুৱা এটা মোক ইনক্লুড কৰে যে বোলচোন ক'ৰবাত ফুৰিব যাওঁ বা ক'ৰবাত মুভি চাব যাওঁ বা ক'ৰবাত ওলাই যাওঁ মোৰ কাৰণে এইটো বহুত ডাঙৰ এক্সপিৰিয়েঞ্চ মানে বিকজ মই সেই বস্তুটো সৰুৰ পৰা পোৱা নাই মানে মোৰ গোটেই এনভাইৰমেণ্টটোৱে বেলেগ আছিলে মানে ইট ৱাজ চ' এক্সক্লুডেড মানে চামহাও মানে আই ডোণ্ট ব্লেম এনিবডি বাট কিবা কাৰণত এটা হৈ যায় মানে এতিয়াও ইনফেক্ট আই হেভ ভেৰি ফিউ ফ্ৰেণ্ডছ হু উইল প্ৰবেবলি এপ্ৰ'চ মি টু গ' চামৱেৰ মানে টুগেডাৰ হেং আউট কৰা বা কিবা সেইটো চাগে মোৰ বহুত কম ফ্ৰেণ্ডছে মোক চাগে এতিয়াও এপ্ৰ'চ কৰিব মানে নবডি ইজ বেড কিন্তু মানে চাগে সেইটো খেল নাহে বা কিবা এটা হয়তো থাকে চ' সেই টাইমটোত মই মানে এনেকুৱা এক্সপিৰিয়েঞ্চো পাইছোঁ য'ত মানে মোৰ কিছুমান এনেকুৱা ফ্ৰেণ্ডছে মোক এপ্ৰ'চ কৰিছে ব'লাচোন আজি অমুকত যাওঁ শ্ব' চাব যাওঁ বা ক'ত খাব যাওঁ বা কিবা তো মোৰ কাৰণে সেই বস্তুটো বহুত ডাঙৰ কথা মানে বেলেগৰ কাৰণে নহয় কিন্তু মোৰ কাৰণে বহুত ডাঙৰ কথা বহুত বেছি ডাঙৰ কথা মানে তো মই ৰিচেণ্টলি বহুত এনেকুৱা কিছুমান বস্তু এক্সপিৰিয়েঞ্চ কৰিছোঁ ইন মাই লাইফ ইন দ্য লাষ্ট 2 years or so মানে যিবোৰ বস্তু মোৰ কাৰণে ইজ এ হিউজ থিং মানে কাৰণ মই সেইবোৰ বস্তু আই ইউজ টু লং ফৰ চাৰ্টেন থিংছ যিবোৰ বস্তু মই সৰুৰ পৰা পোৱা নাছিলোঁ মানে উইচ আৰ ভেৰি নৰ্মেল ফৰ চাম আদাৰ গাইজ ইন এণ্ড এৰাউণ্ড মি মানে মোৰ ওচৰৰ চুবুৰীয়াৰ মোৰ চাৰ্কুলৰ কাৰণে সেইবোৰ বস্তু বহুত নৰ্মেল হয় বাট মোৰ কাৰণে ইট ৱাজ নেভাৰ নৰ্মেল বিকজ মই কেতিয়াও নাপালোঁ চ' নাও যেতিয়া সেইটো পাইছোঁ মানে ইটছ কাইণ্ড অফ ইটছ এ প্ৰেচিয়াছ কাইণ্ড অফ এ থিং মানে মোৰ কাৰণে মানে বহুত ডাঙৰ কথা মানে চ' সেইটোৱে কুৱেশ্যনটো কি আছিল পিছে সেইটোৱে আছিল ন এতিয়া কেনেকুৱা ফিল হয় এতিয়া ভালেই বাৰু নিজৰ লাইফটো লৈ কেনেকুৱা ফিল হয় ভালেই লাগে মানে মাছ বেটাৰ আৰু বহুতখিনি কৰিব পাৰিছোঁ থেংকফুলি চ' বহুত কৰিব আছেও বাৰু চ' ভালো লাগে ফ্ৰাষ্ট্ৰেশ্যনো হয় চব আছে আৰু কিহক লৈ বেছি ফ্ৰাষ্ট্ৰেশ্যন হয় যিখিনি কৰিব পৰা নাই আৰু যিবোৰ ক্ষেত্ৰত শুনিছোঁ মানে দেৰ আৰ ষ্টেটমেণ্টছ দেট আই হেভ হাৰ্ড ৰিগাৰ্ডিং মাই ডিচেবিলিটি ফ্ৰম চাৰ্টেন পিপল যিবোৰৰ কাৰণে চাৰ্টেন থিংছ হেভ এফেক্টেড মি ৰিয়েলি বেড আৰু ইন দ্য লাষ্ট কাপল অফ টাইমছ আৰু মানে চ' সেইবোৰৰ কাৰণেও কিছুমান বস্তু আছে নকওঁ বাৰু সেইবোৰ ক'ব বিকজ আই ডোণ্ট ৱান্ট টু পুট এ বেড নেম ইন ফৰ এনিবডি চবৰে নিজৰ পাৰ্চপেক্টিভ কিন্তু ক'ম আৰু কিন্তু সেইবিলাক বস্তুৱে মোক এফেক্ট কৰিছে বেয়াকৈ কৰিছে এট টাইমছ চ' ট্ৰাইং টু হিল ফ্ৰম দ'জ থিংছ আৰু এট দ্য ছেইম টাইম যিখিনি বস্তু মই ৰিয়েলি ইণ্টাৰেষ্টেড ইন ডুইং চাৰ্টেন থিংছ যিবোৰ মই কৰিব পৰা নাই নট বিকজ আই কেনট ডু বাট বিকজ আই এম নট being able to do right now because of socially constructed disability বা that proper environment to পোৱা নাই environment in a sense টেকন'লজিতে হওক ছাপ'জ এনেকুৱা ব্লাইণ্ড ফ্ৰেণ্ডলি হোৱা নাই বস্তুবোৰ যিটো কাৰণে আমি কৰিব পাৰিম বা সেনেকুৱা ধৰণৰ কিছুমান ফ্ৰাষ্ট্ৰেশ্যন আছে তো তেনেকুৱা ধৰণৰ ফ্ৰাষ্ট্ৰেশ্যনছ আছে বাৰু ইন লাইফ বাট আদাৰৱাইজ ইন মেনি ৱেজ আই এম হেপী অলছ' বিকজ দেৰ আৰ থিংছ উইচ আই হেভেন বিন এবল টু ডু ইন দ্য পাষ্ট যিবোৰ এতিয়া পাৰিছোঁ কৰিবলৈ চ' আই থিংক ইট টেক্স চাম টাইম আৰু লাহে লাহে হয় চব বস্তু
মোক এবাৰ আজিৰ পৰা আই ষ্টিল ৰিমেম্বাৰ বেক ইন 2013-14 তেতিয়া মই খুব ফ্ৰাষ্ট্ৰেটেড থাকিছিলোঁ ৰিগাৰ্ডিং মিউজিক প্ৰডাকশ্যন মই মানে ডছ ইউজ কৰিলে অকলে মানে ডিজিটেল অডিঅ' ৱৰ্ক ষ্টেচন যেতিয়া ইউজ কৰোঁ নিৱেণ্ডো বা কিউবেছ ইউজ কৰিছিলোঁ চ' মই অকলে ইউজ কৰিব নোৱাৰোঁ সদায় কাৰোবাক মানে হেল্প ল'ব লাগে চ' সেই ফ্ৰাষ্ট্ৰেশ্যনবিলাক মোৰ বহুত বেছি আছিলে মোৰ এজনী ফ্ৰেণ্ডে মোক তেতিয়া কৈছিলে যে ডোণ্ট ৱৰি এক টাইম আয়েগা when you'll be able to use and I was like নাই এইটো কেতিয়াও নহ'ব এইটো চাগে কেতিয়াও নহ'ব but back in 2018 things just changed so now I feel যে maybe I have to be more optimistic and things will change in the future again আৰু চাগে ভাল হ'ব so আৰু হৈও আছে বাৰু ভাল হৈও আছে লাহে লাহে so it's just taking some time আৰু এদিন বিয়া পাতিব লাগিব ডাঙৰ হৈ আহি আছা maybe তো কেনেকুৱা ধৰণৰ লাইফ পাৰ্টনাৰ বিচৰা someone who understands me and vice versa someone who supports me and vice versa and someone who respects family values aru someone who is intellectual কোনোবা এনেকুৱা পাইছানে কেতিয়াবা কৰ্মক্ষেত্ৰত যোগেৰে বা এনেকুৱা কোনোবা দেখিছানে বা হেৰি ফ্ৰী কৰিছানে আহিছেনে কোনোবা লাইফত কোনোবা এনেকুৱা নাই এতিয়ালৈকে মানে এনেকুৱা পোৱা নাই মই পাইছোঁ বাট ইট ৱাজ অলৱেজ ওৱান চাইডেড মানে মোৰ ক্ষেত্ৰত আই ডোণ্ট ন' ৱাই বাট চিন্স দ্য ভেৰি বিগিনিং দ্য চইচেছ দেট আই হেভ মেড দে ৱেৰ নেভাৰ বেড পিপল বাট কিবা নহ'লে কিবা এটা এনেকুৱা হয় আইদাৰ দে আৰ ইন এ ৰিলেশ্যনশ্বিপ বা আইদাৰ দে আৰ নট ইণ্টাৰেষ্টেড বা তেওঁলোকৰ সেই এফেকশ্যনটো নাই বা আইদাৰ দে হেভ বিন থ্ৰু চাম হেল লট অফ থিংছ এণ্ড নাও দে ডোণ্ট ৱান্ট টু গেট ইন টু ৰিলেশ্যনশ্বিপছ কিন্তু মোৰ হৈ গৈছিলে চ' বস্তুবোৰ সদায় এনেকুৱাই হৈ গৈছে মানে কেতিয়াবা চ' মই আৰু নাজানো মোৰ ক্ষেত্ৰত চাগে দিছ ইজ জাষ্ট মাই ফিলিং হা মানে ইট কুড বি ৰং বাট when I see other people getting into relationships মোৰ এনেকুৱা লাগে this could be just an insecurity আজি যিহেতু পডকাষ্ট আজি মানে অপেনলি কৈছোঁ মানে কিবা এটা ওলাই গৈছে আৰু মোৰ এনেকুৱা লাগে মোৰ চাগে সেইটো কোৱালিটি নাই that somebody would want to be in a relationship with me বা হেৰি বিকজ মই অলপ I find myself to be very মানে মই বেছি কথাও নকওঁ আপফ্ৰণ্টেড নহয় ইমান বেছি অকলে মানে মনে মনে থাকোঁ বা মোৰ চাগে সেই চাৰ্মটো নাই ফৰ উইচ চামবডি উড ফল ফৰ মি অৰ হোৱাট এভাৰ ইউ কল ইট আৰু মানে সেইটো চাগে মোৰ নাই আই ডোণ্ট হেভ ছাচ কোৱালিটিজ প্ৰবেবলি যিটো কাৰণত আই এম মোৰ একচেপ্টেড এজ এ ফ্ৰেণ্ড অৰ মোৰ একচেপ্টেড এজ এ ব্ৰাদাৰ বাট নট বিয়ণ্ড দেট নট আনটিল নাও এটলিষ্ট নাজানো আৰু পিছত কি হয় লেটছ চি এতিয়া কাৰ ডেষ্টিনিত কি আছে সেইটো মই নাজানো বাট নাজানো মোৰ এনেকুৱা লাগে আৰু চবেই কয় যে হয়তো মোৰ টাইম অহা নাই সেইকাৰণে হৈ আছে বাট টাইমটো চবৰে কাৰোৱে অহা নাই কিন্তু বাকীবোৰতো হৈ থাকে মোৰ যিহেতু হোৱা নাই মেবি নাজানো আৰু মোৰ এনেকুৱা এটা ইনচিকিউৰিটি এটা আছে অফক'ৰ্ছ নিজকে বহুত লনলি ফিল হয় নে কেতিয়াবা অফক'ৰ্ছ হয় I would have maybe if I would have এইটো পডকাষ্ট যদি আজিৰ পৰা 2 বছৰ আগত হ'লে মেবি I would have lied I would have just said নাই নহয় এইবিলাক কিন্তু হয় চামটাইমছ হয় নট অল দ্য টাইম বাট চামটাইমছ হয় আৰু উপায় নাই মানে আই এম অলছ এ হিউমেন বিং আই কেনট জাষ্ট কিপ লাইং এবাউট চাৰ্টেন ষ্টাফ চ' আই থিংক নিজৰ ফিলিংছবোৰ একনলেজ কৰাটো বহুত ইম্পৰ্টেণ্ট মানে হোৱাট ইউ ফিল এণ্ড এজ এ হিউমেন বিং মই ভাবোঁ নবডি নহ'লেও most of us are not always positive we cannot always experience positive feelings negative feelings আহিবই ন দুখ আহিব খং আহিব সব ধৰণৰ ফিলিংছটো মানুহৰ থাকিবই ন অকল হেপিনেছটো কেতিয়াও থাকিব নোৱাৰে চ' why do we have to portray in যিকোনো এটা মিডিয়া বা হেৰিত আমি এইটো পৰ্ট্ৰে কিয় কৰিব লাগে যে মোৰ কোনো দুখ নাই মোৰ কোনো খং নাই মোৰ কোনো হেৰি নাই অকল হেপিনেছ আছে মোৰ লাইফত বা অকল আই এম অনলি হেপী the most happy go lucky person on earth ever hetu bostu kyo dekhabo lage hetu to noy no we should be honest about our feelings there so yes hoy at times but then again upay nai accept to korwe libo jitu nai aru etu loitu you can't just stop there no hetu karone আজি পুৰা 10 বছৰ পিছত বা 15 বছৰ পিছত তোমাৰ কোনটো ষ্টেজত থকাৰ ইচ্ছা আছে মানে কোনটো ষ্টেজলৈ যোৱাৰ ইচ্ছা আছে to be honest মই হেতু প্ল্যান কেতিয়াও নকৰো because life is uncertain মই আজি আছোঁ আজি মই নাথাকিব আজি 5 মিনিটৰ পিছত বা আজি আধা ঘণ্টাৰ পিছত আই মে নট ইভেন লিভ ইউ নেভাৰ নো আই মাইট জাষ্ট গ' আউট অফ ইয়াৰ কিবা এটা এক্সিডেণ্ট হৈ গ'ল মোৰ বোলে গ'ল সেইটোতো হৈ যাব পাৰে ন মানে জাষ্ট ছেইং বাট ষ্টিল চ' সেইকাৰণে মোৰ একো প্লেনছ নাই মানে আই জাষ্ট গ' উইথ দ্য ফ্ল' মানে মই একোৱে প্লেন নকৰোঁ
লাইফটো ইমানেই আনচাৰ্টেইন হয় আমাৰ চ' দেৰ ইজ ন' পইণ্ট মানে মোৰ মানে দিছ ইজ জাষ্ট মাই পাৰ্চপেক্টিভ মাই ভিউ দেই মানে চবৰে নিজৰ নিজৰ ভিউ পইণ্ট আছে মই কাৰো ভিউ পইণ্টটোক ভুল বুলি নকওঁ মোৰ মানে নহয়গৈ প্লেনিং মানে মই মানে যিটো হ'ব অন স্পট হ'ব মই একচুৱেলি বেয়াও হয় প্লেনিঙত মানে আই এম জাষ্ট টু বেড উইথ প্লেনছ এণ্ড কমিটমেণ্টছ টু প্লেনছ মানে চ' মই যিটো সন্মুখত থাকে মই সেইটোকে সদায় ফাৰ্ষ্ট প্ৰায়ৰিটি দিওঁ মানে দেট ইজ দ্য মাই ফাৰ্ষ্ট প্ৰায়ৰিটি মানে যিটো সন্মুখত আছে সেইটোৱে মোৰ ফাৰ্ষ্ট প্ৰায়ৰিটি মানে মই আজিৰ পৰা 10 বছৰ পিছত কি কৰিম সেইটো প্ৰায়ৰিটি বহুত পিছত মই কালি কি কৰিম ড্ৰিমছটো কাৰ লগত আছে কৰাৰ ইচ্ছা আছে এনেকৈ মই তেখেতৰ লগত যদি শ্ব' কৰিব পাৰোঁ মোৰ ভাল লাগিব আৰু বেছি সেনেকুৱা ইচ্ছা আছে নেকি মোৰ কেতিয়াবা এয়াৰ মানুহক লগ পাব মন আছে আচ্ছা এনেই আৰু বিকজ আই হেভ অলৱেজ বিন হিজ এডমায়াৰ মানে আই হেভ বিন এ লয়েল ফেন দেট মানে আই হেভ লাৰ্ণড এ লট ফ্ৰম হিজ ৱৰ্কছ মানে ফ্ৰম দ্য ৱৰ্কছ দেট হি হেভ ডান আনটিল নাও মই এতিয়াও মানে আই এম এ লয়েল ফেন চ' I try to learn whatever যি পাৰি আৰু that doesn't mean মই blindly শিকিম সেইটোও নহয় but তথাপিও I am a loyal fan আৰু in the sense that মানে মই ভাল লাগে আৰু কামবোৰ মানে সব নহ'লেও at least most of his works so maybe সেইটো এটা কথা কওঁ তোমাক মই বেছি দীঘলীয়া নকৰোঁ আৰু এটা কথা মই লাষ্ট এটা কথাই মই বিচাৰিছোঁ তুমি আৰম্ভণিতে কৈছিলা যে আমি সদায় নৰ্মেল লাইফৰ নিচিনা থাকিব বিচাৰোঁ যে আমাক মানুহে সদায় নৰ্মেলি মানুহে চাওক যেনেকৈ নহওক সেইটো তুমি মোক আৰম্ভণিতে কৈছা মই সেইটো পইণ্ট অফ ভিউৰ পৰাই মই কথা এটা ক'ব বিচাৰিছোঁ আমাৰ লাইফত চবখিনি পাইছোঁ দুখন হাত আছে দুটা চকু আছে দেখিব পাৰিছোঁ দুখন কাণ আছে বা আমি কথা ক'ব পাৰিছোঁ হয়তো চাগে আজি তুমি মোৰ ওচৰত বহি আছা তোমাৰ চবখিনি আছে তুমি এটা বস্তু নাই তোমাৰ ধৰা দেখিব পৰা নাই তথাপিও তুমি মোতকৈ ধৰা বা চাইজতকৈ বহুত ভাল কাম কৰি আছা মই এইটো কথা ক'ব বিচাৰিছোঁ দেই লিচেন মই জাষ্ট অ'কে মই বহুতখিনি কৰি আছা বা হেৰি কৰি আছা মই তোমাক এটা বস্তু কৈছোঁ আমি কেতিয়াবা কি হয় তথাপিও জীৱনত যিটো মানে হেপিনেছটো যেন বিচাৰি থাকোঁ হেপিনেছটো যেন নাহে আমাৰ লাইফলৈ আমাৰ কেতিয়াবা ফিল হয় কিয় হয় এইটো কাৰণ এইটো তোমালোকৰ লগত বুলি নহয় এইটো চবৰ লগত ইটছ এ হিউমেন নেচাৰ আমাৰ এটা হিউমেন নেচাৰ কি হয় আমাৰ তাত যিটো বস্তু থাকে আমি সেইটোলৈ সুখী নহয় আমাক আৰু লাগে আৰু হেপিনেছটো আমি সদায় বেলেগৰ পৰা বিচাৰোঁ মানে আমি ভাবোঁ যে অমুকে মোক হেপিনেছ দিব অমুক কৰিলে মোৰ সুখ হ'ব সেই নেচাৰটো যেতিয়া আমি গিভ আপ কৰিব পাৰিম আৰু যেতিয়া গম পাম যে নহয় হেপিনেছটো নিজৰ লগত যিটো এতিয়া কোৱাত সহজ আজিকালি ইনষ্টাগ্ৰামত এভৰিবডি ইজ এ মটিভেটেড চবেই এনেকুৱা বস্তুবোৰ কৈ থাকে যে হেপিনেছ ইজ উইদিন ইউ ইটছ অল এবাউট মানে উইচ ইজ নট ৰং ভুলটো নহয়েই কিন্তু সেই বস্তুটো কোৱা আৰু ফ'ল' কৰাৰ মাজত বহুত পাৰ্থক্য মানে প্ৰেক্টিকেলি ফ'ল' কৰাটোৱে আচল চেলেঞ্জ ন এতিয়া প্ৰেক্টিকেলি ফ'ল' কৰিবলৈ চেলেঞ্জ হয় আৰু ইট ৰিকুৱাৰ্ছ এ লট অফ ডেডিকেশ্যন ডিটাৰমিনেশ্যন মেণ্টেলি নিজক হেৰি কৰিবলগীয়া হয় বহুত সলনিও কৰিবলগীয়া হয় বহুত বস্তুৰ পৰা বিকজ ইটছ এ হেবিট আমি বেলেগৰ পৰা বস্তু এটা বিচাৰি থকাটো এটা হেবিট হয় সেই হেবিটটো সলনি আৰু যিকোনো হেবিট সলনি কৰিব গ'লে কষ্টটো কৰিবই লাগিব ন আমি সেই কষ্টটো কৰিব নোৱাৰোঁ চ' উই আৰ ষ্টাক যিদিনাখন পাৰিম যিদিনাখন আমি নিজৰ হেবিটছ চেঞ্জ কৰিম সেইদিনাখন থিংছ উইল চেঞ্জ আৰু যোনে পাৰিছে তেওঁলোকৰ কাৰণে হয়তো সলনি হৈছে আমি পাৰা নাই চ' আমি যিদিনাখন চেঞ্জ কৰিম আমি যিদিনাখন গম পাম যে নাই এইটো মোৰ হেপিনেছটো কোনো বেলেগে মোক দিব নোৱাৰে ইটছ কমপ্লিটলি উইদিন মি আৰু মই যেতিয়া হেপী হ'ম মোৰ ওচৰ চুবুৰীয়া বাকী মানুহখিনিও তেতিয়া হেপী থাকিব বিকজ ভাইব বস্তুটো এট্ৰেক্ট কৰে ন মানে এটা বস্তুৱে এট্ৰেক্ট কৰেতো চ' দিজ আৰ হেবিটছ আৰু এইবিলাক হেবিটছ কিছুমানে পাৰে কিছুমানে বহুত সোনকালেও হেবিটছ চেঞ্জ কৰিব পাৰে মোৰ কিছুমান এনেকুৱা ফ্ৰেণ্ডছ আছে মই নাজানো মই তেওঁলোকক এতিয়াও কওঁ যে থিংছ আৰ ডিফাৰেণ্ট ফৰ ডিফাৰেণ্ট পিপল দে আৰ মেণ্টেলি ভেৰি ষ্ট্ৰং ঠিক আছে তেওঁলোকে কিছুমান হেবিটছ ফটককৈ চেঞ্জ কৰিম বুলি কৰি দিব পাৰে মই নোৱাৰোঁ এট দ্য ছেইম টাইমত তেওঁলোকে এইটো কওঁ যে এভৰিথিং ইজ ডিফাৰেণ্ট ফৰ ডিফাৰেণ্ট পিপল নাও চে ফৰ এক্সাম্পল দেট পাৰ্চন কেনট প্লে দ্য ইউকুলেলি তেওঁ মেণ্টেল হেবিট এটা চেঞ্জ কৰিবৰ কাৰণে যিমান কম এফৰ্ট দিলে পাৰি যাব তেওঁ ইউকুলেলি এখন বজাবৰ কাৰণে সিমানেই বেছি এফৰ্ট দি পেলাই প্ৰেক্টিছ কৰিব লাগিব মোকতো নালাগে চ' এভৰিথিং ইজ ডিফাৰেণ্ট ফৰ ডিফাৰেণ্ট পিপল আই থিংক চবৰে ষ্ট্ৰেংথছ এণ্ড উইকনেছেছ বেলেগ হয় তো তোমাৰ বেলেগ হ'ব মোৰ বেলেগ হ'ব কাৰোবাৰ হয়তো মেণ্টেলি কিছুমান বস্তু ইজি হৈ যায় কিছুমান বস্তু সলনি কৰিবলৈ কাৰোবাৰ কাৰণে বহুত টান হয় বিকজ ফিজিকেলি যিটো বস্তুক আমি স্কিল বুলি কওঁ মেণ্টেলিওতো কিবা এটা স্কিল থাকিব হেবিটছটো চেঞ্জ কৰিবলৈ ডিটাৰমিনেশ্যন যদি অকল ফিজিকেল বস্তু এটা আমাৰ বাহিৰৰ এক্সটাৰ্নেল বস্তু এটা চেঞ্জ কৰিবলৈ বা শিকিবলৈ আমাক যিটো এফৰ্ট দিব লাগে মেণ্টেলিও সেইটো লাগে আৰু সেইটোতো চবৰ কাৰণে বেলেগ বেলেগ হ'ব নট এভৰিবডি ইজ এ ছেইম ন
মই কথা এটা সুধিছোঁ এক্সপিৰিয়েঞ্চ ৱাইজ তুমি তোমাৰ মেট্ৰিক হওক হাই ছেকেণ্ডেৰী হওক গ্ৰেজুৱেশ্যন হওক তুমি মাষ্টাৰ্ছো কৰিছা তোমাৰ ইমানখিনি তোমাৰ এডুকেশ্যন লাইনখিনি ইমানখিনি আছে তোমাৰ যদি তুমি আজিৰ তাৰিখত যদি মিউজিক লাইনত নাহিলাহেঁতেন তোমাক মই আজিৰ তাৰিখত কোনটো ৰূপত দেখিলোহেঁতেন নাজানো আই কুড নট থিংক অফ এনিথিং বিচাইডছ মিউজিক মানে মই নিজে এইটো বস্তু নাজানো যে মই যদি মিউজিক নকৰিলোঁ হয় মই কি কৰিলোঁ হয় মানে আই কুড নেভাৰ ইমেজিন মাই চেল্ফ উইদাউট মিউজিক মানে মই এইটো ভাবিবই নোৱাৰোঁ মানে সৰুৰ পৰাই মানে আই ৱাজ অলৱেজ ডিটাৰমাইণ্ড টু গেট ইন টু মিউজিক মানে এট এনি হাও মানে চামহাও মানে চ' মই মানে সেই ছেকেণ্ড অপশ্যনটো কেতিয়াও ভাবাই নাছিলোঁ মানে যে মই মিউজিক নকৰিলে মোৰ কি হ'ব বা মই কি কৰিম চ' ইভেন নাও আই ডোণ্ট হেভ দি আনচাৰ টু ইট মানে টু বি অনেষ্ট মোৰ তাত এইটো এনচাৰ নাই মানে চ' অ'কে তো ৰিতম তুমি আহিলা মোৰ ষ্টুডিঅ'লৈ তোমাৰ কাৰণে জাষ্ট এটা চিম্পল গিফ্ট এটা আছে মোৰ ফালৰ পৰা এটা কফি মগ এটা আছে এই বঢ়িয়া তোমাৰ হাতত তুলি অ'কে থেংক ইউ ছ' মাছ ধন্যবাদ আৰু ভাল লাগিলে মোৰো মানে আজি খুব ভাল লাগিলে সঁচাকৈ মানে ইণ্টাৰভিউজবোৰ জেনেৰেলি কি হয় মিউজিক ৰিলেটেডটো হয়ে বাট দ্যাটছ ভেৰি কমন থিং টু মানে সেইটো চবেই সোধেই মানে মই এইটো কোৱা নাই যে মোক বেলেগ বস্তু নুসুধে বা বেলেগ বস্তুৱে সুধি থাকিব লাগে কিন্তু মানে কি অকণমান চামথিং ডিফাৰেণ্ট আৰু মোৰ একচুৱেলি ভালেই লাগিছে কিছু ক্ষেত্ৰত ইটছ বিন মোৰ বিকজ মই ইমান অ'পেন আপ চাগে আগতে আজিকালি অলপ হ'বলৈ ধৰিছোঁ অৱশ্যে আগতেতো মই একদমেই অ'পেন আপ নাছিলোঁ মানে আই এম এ ভেৰি ইণ্ট্ৰভাৰ্ট কাইণ্ড অফ পাৰ্চন চ' মই মানে ইমান অ'পেন আপ নহয় এতিয়া চাগে মই লাহে লাহে অলপ নিজক অ'পেন আপ কৰিবলৈ চেষ্টা কৰি আছোঁ চ' লাষ্ট দুটামান পডকাষ্টত মানে ভাল লাগিছে মানে বস্তুবোৰ লাষ্ট 2-3টামান পডকাষ্টত কিছুমান বস্তু সলনি হৈছে অলপ মানে কিছুমান বস্তু সোধা গৈছে যিবোৰ আগতে ইউজুৱেলি মোক নুসুধিছিল বা আগতে মানে ইউজুৱেলি একে ধৰণৰ কুৱেশ্যন যে হয় একে ধৰণৰ বুলি নকওঁ বাট কাইণ্ড অফ চিমিলাৰ আৰু চ' এইবাৰ অকণমান মানে লাষ্ট 2-3 পডকাষ্টমান যিবিলাক পাইছোঁ মানে এইবিলাক অলপ বেলেগ ধৰণৰ হৈছে মানে অলপ চ' ভাল লাগিছে অলপ হাটকে হয় আৰু মানে অলপ ভাল লাগিছে আৰু কিছুমান বেলেগ এৰিয়াজ টাচ কৰা হয় চ' আৰু কিছুমান বস্তু অ'পেন আপ হৈছোঁ আজি চ' ভাল লাগিছে আৰু মানে আজি মানে বহুত বস্তু মই ষ্ট্ৰেইট ফৰৱাৰ্ড কিছুমান কথা কৈছোঁ যিবোৰ চাগে আজিৰ পৰা 2 বছৰ আগত হ'লে মই নক'লোঁ হয় বা মই বেলেগ ধৰণে পৰ্ট্ৰে কৰি দিলোঁ হয় নিজক বাট আই থিংক আই এম লাৰ্ণিং টু একনলেজ চাৰ্টেন থিংছ যিবোৰ ফেক কৰিব বিচৰা নাই আৰু মানে চ' সেইটোৱে আৰু ভাল লাগিছে মোৰো খুব ভাল লাগিছে আৰু ভালকৈ কাম কৰি যোৱা আৰু যে কেতিয়াবা বহিব পাৰোঁ এনেকৈ ডেফিনেটলি ভাল লাগিব নিশ্চয় তো দৰ্শক আপোনালোকে কেনেকুৱা পালে আমাৰ এই এপিছডটো জনাব আৰু যিমান পাৰিলে আমাৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব থেংক ইউ ৰিতম থেংক ইউ